নমস্কাৰ ঐতিহ্যমণ্ডিত ডিব্ৰু মহাবিদ্যালয় ডিব্ৰুগড়ৰ ডিব্ৰু মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ ৰঞ্জন চাংমাই মহোদয় এই মহাবিদ্যালয়ৰ উপাধ্যক্ষা ডক্টৰ অদিতি বৰুৱা মহোদয়া মহাবিদ্যালয়ৰ সন্মানীয় অধ্যাপক অধ্যাপিকাবৃন্দ ছাত্ৰ ছাত্ৰীসকল আৰু সুধীবৃন্দ বক্তৃতাৰ আৰম্ভণিতে মই সাধাৰণতে দুটা স্পষ্টীকৰণ সততে মই দি আহিছোঁ বক্তৃতা এটা সময়ত আমাৰ এটা প্ৰবৃত্তি আছিল আমাৰ প্ৰকৃতিৰ এটা আমাৰ প্ৰবৃত্তি আছিল আজি আৰু বক্তৃতা আমাৰ প্ৰবৃত্তি নহয় বক্তৃতা সম্প্ৰতি আমাৰ জীৱনৰ আমাৰ সাধনাৰ এক অবিচ্ছেদ্য অংগ ইট হেজ বিকাম অলমোষ্ট এন ইণ্টিগ্ৰেল পাৰ্ট অফ মাই লাইফ মই পণ্ডিত নহওঁ আৰু এয়া মোৰ কোনো বিনম্ৰতা নহয় মই পণ্ডিত নহওঁ মোৰ কোনো পাণ্ডিত্যও নাই তেনেহ'লে কিয় মোৰ এই ধৃষ্টতা whatever I do whatever I think I have a sense of offering at the lotus feet of the Supreme Divine Mother মই যি কৰোঁ মই যি চিন্তা কৰোঁ সমস্ত পৰমা দিব্যজননীৰ শ্ৰীচৰণত সমৰ্পণ কৰোঁ এণ্ড দিছ চেন্স অফ চাৰেণ্ডাৰ ইজ দি সোল সোৰ্চ অফ মাই ষ্ট্ৰেংথ এণ্ড অডাচিটি মোৰ সমগ্ৰ ধৃষ্টতা মোৰ সমগ্ৰ শক্তিৰ একমাত্ৰ উৎস পৰমা দিব্যজননীৰ শ্ৰীচৰণত মোৰ এই সমৰ্পণ আৰু আজি ইয়াত আমি যিখিনি কথা ক'ম কেৱল উপস্থাপন শৈলীৰ বাহিৰে তাত মোৰ নিজস্ব মৌলিক চিন্তাৰ কথা নহয় আমি কেৱল এজন বাৰ্তাবহ মূলতে এই কথাখিনি মই যিজনৰ শিক্ষাৰে শিক্ষিত হৈছোঁ মাটিৰ পৃথিৱীত দিব্য জীৱনৰ স্বপ্নদ্ৰষ্টা মহাযোগী মহাবিপ্লৱী মহাঋষি মহাকবি শ্ৰী অৰবিন্দ আৰু তেওঁৰ অধ্যাত্ম পথৰ সহযোগিনী যাক আমি পৰমা দিব্যজননীৰ অৱতাৰ ৰূপে আদৰ কৰোঁ শ্ৰদ্ধা কৰোঁ সেই শ্ৰী মাৰ কথা আৰু দৰাচলতে উপস্থাপন শৈলীও আমাৰ নিজস্ব নহয় সেই উপস্থাপন শৈলীও ভগৱত প্ৰদত্ত আৰু তাৰ মাজে মাজে আমি বিবেকানন্দৰ কথাও অলপ ক'ম আনৰ কথাও ক'ম কিন্তু মূলতঃ মোৰ চিন্তাৰ উৎস শ্ৰী অৰবিন্দ শাশ্বত যৌৱনৰ গোপন ৰহস্য মই আচলতে এই বক্তৃতাটো খুব ততাতয়াকৈ স্থিৰ হৈছে মোক যেতিয়া কালি অধ্যক্ষ মহোদয়ে ক'লে এটা বক্তৃতা দিব লাগিব মই ততাতয়াকৈ বিষয়টো দিওঁতে মোৰ এটা ভুল হ'ল মই আচলতে দুটা বিষয় মই যেতিয়া অলপ চিন্তা কৰিবলৈ ধৰিলোঁ শাশ্বত যৌৱনৰ গোপন ৰহস্য আৰু চিক্ৰেট অফ সেল্ফ এম্পাৱাৰমেণ্ট দুটা ভিন্ন ভিন্ন টপিক আৰু দুটাই বৃহৎ বিষয় গতিকে মই মূলতঃ শাশ্বত যৌৱনৰ গোপন ৰহস্য এই বিষয়টোৰ ওপৰতে আলোকপাত কৰিম কিন্তু যদি সময় হয় মই অলপমান প্ৰসংগক্ৰমে মই আত্মসবলীকৰণৰ ওপৰতো মই কিছু আলোকপাত কৰিম শাশ্বত যৌৱনৰ গোপন ৰহস্য আমি জানো শাশ্বতভাৱে আমাৰ তাৰুণ্য অব্যাহত ৰাখিব পাৰোঁ অৱশ্যে আজিকালি বহুত বিউটি পাৰ্লাৰ হৈছে তেওঁলোকে কয় যে আমি মানুহক ইটাৰনেলি ইউথ কৰি ৰাখিম নানান ধৰণৰ থেৰাপিউটিক চাইন্স চিকিৎসা পদ্ধতি কিন্তু আমি ইয়াত কিছুমান অন্য ধৰণৰ গোপন ৰহস্যৰ কথা ক'ম আমি কি ধৰণে শাশ্বতভাৱে আমি যুৱক হৈ থাকিব পাৰোঁ আমাৰ শাশ্বতভাৱে আমাৰ তাৰুণ্য অব্যাহত থাকে শাশ্বত যৌৱনৰ গোপন ৰহস্য চিক্ৰেট অফ ইটাৰনেল ইউথ কিন্তু তাৰ আগতে আমি হু ইজ ইউথ যুৱক কোন তৰুণ কোন এজন 20 বছৰীয়া ল'ৰা বা ছোৱালী যুৱতী নে এজন 90 বছৰীয়া তথাকথিত বৃদ্ধা যুৱতী আপোনালোক অলপ আচৰিত হৈছে যে কি এটা অলমষ্ট কি এটা বাতুলতা সুলভ কথা কৈছোঁ 90 বছৰীয়া মানুহ বৃদ্ধা বুলি পৃথিৱীৰ সকলোৱে জানে আৰু এজন 20 বছৰীয়া 25 বছৰীয়া 30 বছৰীয়া ল'ৰা বা ছোৱালীক আমি যুৱক যুৱতী বুলি কওঁ কিন্তু ইয়াত এটা কি ধৰণৰ কথা উল্লেখ কৰিছোঁ আমি সেই বিষয়ে আহিম কিন্তু তাৰ আগতে কিয় আমি যুৱকসকলক লৈ why we focus so much on youth not on old আমি প্ৰবীণসকলৰ ওপৰত
ইমান আমি দৃষ্টিপাত নকৰোঁ প্ৰবীণসকলৰ ওপৰত উই ডু নট ইউজুৱেলি ফ'কাছ ছ' মাছ অন অল্ড উই ইউজুৱেলি ফ'কাছ অনলি অন ইউথ ৱাই অনলি ইউথ মই ইয়াত চাৰিটামান আপোনালোকক মই কোট ক'ব বিচাৰিছোঁ যে বিবেকানন্দই কি কৈছিল এণ্ড বিবেকানন্দ ইজ দি অনলি ইটাৰ্নেল youth icon, is the only eternal, immortal youth icon of the whole universe, not only of India. কেৱল ভাৰতবৰ্ষৰ নহয় কাৰণ বিবেকানন্দৰ কোনো বাৰ্ধক্যৰ ছবি আমাৰ হাতত নাই. He was only 39 years of old. বিবেকানন্দই কৈছিল my faith is in the younger generation. তাৰ মানে কি তেনেহ'লে কি প্ৰবীণসকল are to be discarded? প্ৰবীণসকলক আমি অস্বীকাৰ কৰিব লাগিব নেকি নে দেশৰ নিৰ্মাণত পৃথিৱীৰ সভ্যতাত মানৱ জাতিৰ সভ্যতাত প্ৰবীণসকলৰ কোনো ধৰণৰ অৱদানেই নাই সকলোৱে কেৱল যুৱকসকলৰ ওপৰত নিজৰ গভীৰ আস্থা পোষণ কৰিছে কৈছে মাই ফেইথ ইজ ইন দি য়ংগাৰ জেনেৰেশ্যন দি মডাৰ্ণ জেনেৰেশ্যন আউট অফ দেম উইল কাম মাই ৱৰ্কাৰ্ছ বিবেকানন্দই ভাবিছিল তেওঁৰ যি কৰ্মী বাহিনী সেই কৰ্মী বাহিনী তেওঁ প্ৰবীণসকলৰ মাজত বিচাৰি নাপাব কৈছে দে উইল ৱৰ্ক আউট দি হোল প্ৰব্লেম লাইক লায়নছ সিংহৰ দৰে কৈছে তেওঁলোকে সিংহ বিক্ৰমেৰে দেশৰ যথাৰ্থ উন্নতিকল্পে সমস্ত সমস্যাৰ সমাধান কৰিব তাৰপিছত এই যে শ্ৰী মাৰ কথা ক'লোঁ শ্ৰী অৰবিন্দৰ অধ্যাত্মপথৰ সহযোগিনী দিব্যজননী শ্ৰী মায়ে কৈছে ইউ হু আৰ য়ং are the hope of the country. তেনেহ'লে প্ৰবীণসকল হোপ নহয় নেকি প্ৰবীণসকলৰ ওপৰত আস্থা স্থাপন কৰা নাই কেৱল মাত্ৰ যৌৱনৰ ওপৰত আৰু সেইবাবে আমি শাশ্বত তাৰুণ্যৰ কথা ক'ব আহিছোঁ কৈছে প্ৰিপেয়াৰ ইয়ৰ চেল্ফ টু বি ৱৰ্ডি অফ দিছ এক্সপেক্টেশ্যন এণ্ড দিছ ইজ দি ক্ৰাক্স অফ দি মেটাৰ এই যে শ্ৰী মায়ে ক'লে প্ৰিপেয়াৰ ইয়ৰ চেল্ফ টু বি ৱৰ্ডি অফ দিছ এক্সপেক্টেশ্যন অৰ্থাৎ কেৱল যুৱক হ'লেই আই এম অট'মেটিকেলি নট বি এলিজিবল মই স্বয়ংক্ৰিয়ভাৱে মই যোগ্যতা অৰ্জন নকৰোঁ আই হেভ টু বি ৱৰ্ডি অফ দিছ এক্সপেক্টেশ্যন এই যে এই প্ৰত্যাশাৰ অনুকূলে এই প্ৰত্যাশা পূৰণ কৰিব পৰাকৈ আই হেভ টু প্ৰিপেয়াৰ মাই চেল্ফ চ' প্ৰিপাৰেশ্যন হেজ টু টেক প্লেচ চ' ইউথ কেৱল মাত্ৰ মই যুৱক মই কেৱল মাত্ৰ তৰুণ এই তৰুণ হ'লেই এই যে সকলোৱে তৰুণসকলৰ ওপৰত প্ৰত্যাশা কৰিছে সেই প্ৰত্যাশা তৰুণে পূৰণ কৰিব নোৱাৰিব প্ৰথম তৰুণসকলে নিজক প্ৰস্তুত কৰিব লাগিব দিছ ইজ দি ক্ৰাক্স অফ দি টুডেজ টপিক তাৰপিছত শ্ৰী অৰবিন্দ মই তিনিটা কেৱল মাত্ৰ এটা দৃষ্টান্তমূলকভাৱে মই তিনিজনৰ প্ৰায় পৃথিৱীৰ সকলো প্ৰান্তৰ পুৰুধা ব্যক্তিসকলে কাণ্ডাৰীসকলে সততে সাৰ্বজনীনভাৱে কেৱল যুৱকসকলৰ ওপৰতেই ভৰসা কৰি গৈছে শ্ৰী অৰবিন্দই কৈছে ইয়াততো আৰু অলপ সাংঘাতিক কথা আপোনালোক চিন্তাত পৰিব শ্ৰী অৰবিন্দই কওঁতে যুৱকসকলৰ ওপৰত আস্থা স্থাপন কৰিছে কিন্তু শ্ৰী মায়ে যিখিনি কথা কৈছে ইয়াত বাট মাদাৰ ডিড নট ইয়াতে ব্যাখ্যা কৰা নাই শ্ৰী অৰবিন্দই কিন্তু ব্যাখ্যা কৰি কৈছে হোৱাট ইজ দি মিনিং অফ প্ৰিপেয়াৰিং ইয়ৰ চেল্ফ মই যে নিজক প্ৰস্তুত কৰিব লাগিব তাৰ অৰ্থ কি কৈছে এ ব্ৰেভ ফ্ৰেংক ক্লিন হাৰ্টেড এ ডাৰ্টি হাৰ্টেড য়ং ইজ নট দি এক্সপেক্টেশ্যন অফ দি হিউমেন চিভিলাইজেশ্যন হি অৰ চি হেজ টু বি ক্লিন হাৰ্টেড এটা দুৰ্গন্ধময় হৃদয় লৈ মই পৃথিৱীক ধুনীয়া কৰিব নোৱাৰোঁ অম্বিকাগিৰিয়ে কি কৈ গৈছিল ভিতৰত পুহি দুষ্ট পিশাচ বাহিৰত আঁকে মোহিনী কলাৰ ছবি আঁকিব পাৰিলে বুলিয়েই আমি তেওঁ পিশাচ নহয় সেই বুলি ভাবিব নোৱাৰোঁ মই কোৱা নাই অম্বিকাগিৰিয়ে কৈ গৈছে ভিতৰত পুহি দুষ্ট পিশাচ বাহিৰত আঁকে মোহিনী কলাৰ ছবি তাৰমানে ভিতৰত দুষ্ট পিশাচ পুহি ৰাখিও কোনোবা কবি হ'ব পাৰে কোনোবা সাহিত্যিক হ'ব পাৰে কোনোবা সমাজকৰ্মী হ'ব পাৰে কোনোবা তথাকথিত দেশপ্ৰেমিক হ'ব পাৰে ভিতৰত পুহি দুষ্ট পিশাচ
বাহিৰ তাকে মোহিনী কলাৰ ছবি আৰু মোৰ দৃষ্টিত অম্বিকাগিৰিৰ এই মই বিপ্লৱী মই তাণ্ডৱী মোৰ দৃষ্টিত অসমীয়া সাহিত্যৰ মই অন্যতম শ্ৰেষ্ঠ কবিতা বুলি কওঁ এই কবিতাটোৰ মই সেই বিষয়ে আজি ব্যাখ্যা কৰিবলৈ নাযাওঁ মোৰ দৃষ্টিত অন্যতম শ্ৰেষ্ঠ কবিতা এই কবিতাটোৰ মাজত ভাৰতবৰ্ষৰ আধ্যাত্মিকতাক অম্বিকাগিৰিয়ে সম্পূৰ্ণৰূপে সমাৱেশ কৰিছে আপোনালোক আচৰিত হৈছে যে অম্বিকাগিৰিক মই সম্পূৰ্ণ আধ্যাত্মিকতাক ভাৰতবৰ্ষৰ আধ্যাত্মিকতাক তেওঁ মই বিপ্লৱী মই তাণ্ডৱী কবিতাটোৰ মাজত তেওঁ সম্পূৰ্ণৰূপে সন্নিৱিষ্ট কৰিছে কৈছে ব্ৰেভ ফ্ৰেংক ক্লিন হাৰ্টেড courageous and aspiring youth is the only foundation শ্ৰী অৰবিন্দই কৈছে কিহৰ একমাত্ৰ ভিত্তি on which the future nation can be built তেনেহ'লে you have to be brave you have to be clean hearted also you have to be courageous you have to be frank you have to be aspiring youth you have to have aspiration not desire you have to have aspiration and what is aspiration higher and purer will not the career not the money not the fame and not the power these four are very ordinary goal of life এই লক্ষ্য আছিল কংকৰ এই লক্ষ্য আছিল ৰাৱণৰ এই যে career money power and desire for fame and power these are very ordinary goal of life কিন্তু শ্ৰী অৰবিন্দই কৈছে কোনবোৰ যুৱকৰ ওপৰত দেশৰ ভৱিষ্যত আমি নিৰ্মাণ কৰিব পাৰিম আৰু একমাত্ৰ ভৰসা বুলি কৈছে he has to be an aspiring youth brave youth clean hearted frank কাৰণ ভিতৰত পুহি দুষ্ট পিশাচ I cannot make my nation beautiful তেনেহ'লে ইয়াত ইউথৰ কৈছে কিন্তু but nobody has defined youth এই যে তিনিটা আমি কথা ক'লোঁ তাত কিন্তু ইউথ কোন the most vital question is who is youth মোৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইউথ নে 86 বছৰত মোৰ মা যুৱতী নে 20 বছৰীয়া এজনী ছোৱালীহে যুৱতী that has to be decided first who is youth শ্ৰী মায়ে এটা সাংঘাতিক কথা কৈ গৈছে শ্ৰী মায়ে মই শ্ৰী অৰবিন্দৰ অধ্যাত্মপথৰ সহযোগিনী শ্ৰী মায়ে কৈছে I have known old people of 20 কি অদ্ভুত কথা কৈছে তেওঁ হেনো 20 বছৰীয়া বৃদ্ধ দেখা পাইছে 20 বছৰীয়া বৃদ্ধ and young of 70 আপোনালোকে হয়তো তেনেকুৱা কথা জীৱনত শুনা নাই শ্ৰী মায়ে কৈছে মই 70 বছৰীয়া যুৱক দেখা পাইছোঁ 70 বছৰীয়া যুৱক আৰু 20 বছৰীয়া বৃদ্ধ 20 বছৰীয়া বৃদ্ধ 70 বছৰীয়া যুৱক শ্ৰী মায়ে প্ৰথমতেই তাৰমানে তাৰুণ্যৰ সৈতে বয়সৰ সম্পৰ্কক বিচ্ছিন্ন কৰি দিলে there is no relation of age with youth অৰ্থাৎ তাৰুণ্যৰ লগত বয়সৰ কোনো সম্বন্ধ নাই তাৰুণ্য is a state of consciousness তাৰুণ্য is not something related to age only তাৰুণ্য তেনেহ'লে কিয় তাৰপিছত শ্ৰী মায়ে কৈছে youth does not depend on the small number of years one has lived যে মই এজন 90 বছৰীয়াতকৈ মই মাত্ৰ 25 বছৰ পৃথিৱীত জীয়াই আছোঁ I am youth mother has rejected no you may not be youth on the other hand 90 years old man can be a youth তেনেহ'লে who is youth what would be a correct definition of youth তেনেহ'লে শ্ৰী মায়ে কৈছে youth does not depend on the small number of years one has lived তেনেহ'লে কিহৰ ওপৰত নিৰ্ভৰ কৰে তাৰুণ্য একেবাৰে শ্ৰী মায়ে very specific মাত্ৰ দুটা কথা কৈছে কি কথা কৈছে but on the capacity to grow and progress if you have the capacity to grow even at the age of 90 you are young the only condition of tarunya you have to have the capacity to grow and capacity to progress
capacity to grow and capacity to progress. But again, there is a problem. What is the meaning of growth? What is the meaning of growth and what is the meaning of progress? Karon moi torun hobo lagile, I have to have capacity to grow and capacity to progress. Capacity to grow and capacity to progress. But then, what is the meaning of growing? What is the meaning of growing? শব্দটো হ'ল গ্ৰ' মানে বিকাশ লাভ কৰা, বিকশিত হোৱা, বৃদ্ধি হোৱা, বিকশিত হোৱা। তাৰ অৰ্থ কি? মই আগত সৰুতে 10 বছৰ বয়সত মোৰ 4 ফুট আছিলোঁ, তাৰপিছত 5 ফুট হ'লোঁ। তৰুণ হোৱাৰ একমাত্ৰ সেইটো বিকশিত হোৱাৰ কথা কৈছে নেকি? নো, নট এট অল। কৈছে টু গ্ৰ' is to increase one's potentiality. আৰু এই যে মই সেলফ এম্পাৱাৰমেণ্টৰ লগত শাশ্বত যৌৱনৰ গোপন ৰহস্য মই যে জড়িত কৰিছিলোঁ, হয়তো আপোনালোকে ভাবিব পাৰে apparently there is no connection, but there is an intrinsic connection between youth and the self-empowerment. Youth and the self-empowerment. তাৰুণ্য আৰু আত্মসবলীকৰণৰ মাজত এটা প্ৰত্যক্ষ সম্বন্ধ আছে। কৈছে capacity to grow, তেতিয়াহ'লে to grow is to one's potentialities, one's capacity. যদি কোনোবাই 90 বছৰ বয়সতো নিজৰ সামৰ্থ্য বৃদ্ধি কৰিব পাৰে, নিজৰ দক্ষতা যদি বৃদ্ধি কৰিব পাৰে, he or she will be called young. আৰু যদি 20 বছৰ বয়সতো যদি কোনোবাই নিজৰ সামৰ্থ্য বিকশিত কৰিব পৰা নাই, সামৰ্থ্য বৃদ্ধি কৰিব পৰা নাই, তাৰ সামৰ্থ্য ষ্টেগনেণ্ট হৈ গৈছে, he is attracted towards empowerment, he is not attracted towards self-empowerment. এই যে এম্পাৱাৰমেণ্টৰ যিটো কথা কৈছে আজিকালি বিশ্বব্যাপী আমাৰ নাৰীসকলে, আমাৰ মাতৃসকলে বহুতে কয়, এইটো এটা প্ৰবঞ্চনামূলক শ্লোগান। আপোনালোক আচৰিত হৈছে, প্ৰবঞ্চনামূলক শ্লোগান। কিয় প্ৰবঞ্চনামূলক শ্লোগান? I want to be empowered by law. I want to be empowered by society. I want to be empowered by society. ভাল কথা। I want to be empowered by jurisprudence. ভাল কথা। তাৰ অৰ্থ কি? I want to be dependent again. In the name of freedom and empowerment, I want to be dependent on law. I want to be dependent on parliament. No, I will not depend on Indian parliament. I will be self-empowered. এই যে আত্মসবলীকৰণৰ কথা নাৰীবাদী আন্দোলনেও নকয়, পুৰুষবাদী আন্দোলনেও নকয়, কৃষকেও নকয়, শ্ৰমিকেও নকয়, কোনেও নকয়। আত্মসবলীকৰণৰ কথা নকয়, অথচ তেওঁলোকে স্বাধীনতাৰো প্ৰত্যাশী, স্বাধীনতাকামী। এম্পাৱাৰমেণ্ট এটা প্ৰবঞ্চনামূলক শ্লোগান। এম্পাৱাৰমেণ্ট মানে আপোনাক আকৌ কাৰাৰুদ্ধ কৰিবলৈ যত্ন কৰা হৈছে। আজি আপোনালোকক আপোনালোকক সবলীকৰণ কৰি দিলে, ভাল কথা। মই তাক স্বাগতম জনাব নালাগে, সেই কথা কোৱা নাই। পৰহি যদি উদ্ৰ কৰে, আকৌ আপুনি আন্দোলন কৰিব লাগিব, আকৌ তাৰে পিছদিনা আপোনালোকক এম্পাৱাৰ্ড কৰিব, আকৌ পৰহি উদ্ৰ কৰিব পাৰে। তাতকৈ I will not depend on your parliament. I will be self-empowered like Jadov Payeng. I will be self-empowered like Jadov Payeng. I will be self-empowered like Bhupen Hazarika. Will it be my crime? I will not depend on society. I will not depend on law. I will be self-empowered. তেনেহ'লে তাৰ চৰ্ত কি? You have to remain eternally youth. আপুনি আপোনাৰ সামৰ্থ্য, আপোনাৰ দক্ষতা, কেপাচিটি আপুনি বৃদ্ধি কৰি থাকিব পাৰিব লাগিব। To grow is to increase your potentialities, your capacities. তেনেহ'লে প্ৰগ্ৰেছ কৰাৰ অৰ্থ কি? কাৰণ আমাক তাৰুণ্যৰ চৰ্ত কি কৈছে? কেপাচিটি টু গ্ৰ' এণ্ড প্ৰগ্ৰেছ। আমি কেপাচিটি টু গ্ৰ' মানে কি বুজিলোঁ? ইউ মে থ্ৰ' ইট এৱে। এই কথা স্বীকাৰ কৰিব লাগিব বুলি কোনো কথা নাই। শ্ৰী মায়ে কৈছে, আপুনি আপোনাৰ আফটাৰ ৰিফ্লেকশ্যন, ইফ ইউ থিংক দিজ আৰ ননচেন্স, ইউ মে ৰিজেক্ট ইট। ইউ হেভ দি ফ্ৰীডম। তেনেহ'লে প্ৰগ্ৰেছৰ অৰ্থ কি? কৈছে টু প্ৰগ্ৰেছ ইজ টু মেক কনষ্টেণ্টলি মোৰ পাৰফেক্ট। অকল কেপাচিটি বৃদ্ধি কৰিলেই নহ'ব, ডেট কেপাচিটি
has to be perfect. And the process of perfection is a constant process. Because, why? Because perfection is infinite. Perfection is not a limited concept, limited idea. Perfection is infinite. হয়তো আপোনালোকে কোনোবাই ভূপেন হাজৰিকাৰ লগত সান্নিধ্য থকা যদি ব্যক্তিক আপুনি সোধে, ভূপেন হাজৰিকাই কিজানি ইভেন এট দি এজ অফ 80 কিজানি ব্যক্তি নিজে গান গাবলৈ যোৱাৰ আগত আগৰ গানটো পৰিৱেশন কৰোঁতে তেওঁৰ কি ভুল হৈছিল তাক শুদ্ধ কৰিবলৈ যত্ন কৰিছে। বিকজ পাৰফেকশ্যন ইজ এ কনষ্টেণ্ট প্ৰচেছ। আৰু যদি আপোনাৰ পাৰফেকশ্যনৰ প্ৰতি কোনো এছপিৰেশ্যন নাই, দেন ইউ আৰ নট ইউথ, দেন ইউ আৰ অল্ড। আপুনি বৃদ্ধ হৈ গৈছে, সেইবাবে আপোনাৰ পাৰফেকশ্যনৰ প্ৰতি ইউ ডোণ্ট হেভ এনি কেয়াৰ। এতিয়া আপোনালোকে এই যিটো তাৰুণ্যৰ যিটো অৰ্থ, এই তাৰুণ্যৰ অৰ্থটো আপোনালোকে গ্ৰহণ কৰিব নে নকৰিব, ইট ইজ আপ টু ইউ। গতিকে তাৰুণ্যৰ চৰ্ত হ'ল কি? কেপাচিটি টু গ্ৰ' এণ্ড প্ৰগ্ৰেছ। একেবাৰে সহজ অৰ্থ কৈছে। আৰু কেপাচিটি আৰু গ্ৰ' মানে কি? টু গ্ৰ' ইজ টু ইনক্ৰিজ ওৱানছ পটেঞ্চিয়েলিটিজ, ওৱানছ কেপাচিটিজ। আৰু পাৰফেকশ্যন কি কৈছে? কৈছে ইজ টু মেক কনষ্টেণ্টলি মোৰ পাৰফেক্ট দি কেপাচিটিজ ওৱান অলৰেডি পজেছেছ। মোৰ হাতত যি ধৰি লওক মোৰ এই বক্তৃতা মই দিব পৰা ভগৱানে মোক অলপ প্ৰতিভা দিছে। মই যদি তাক নিৰন্তৰ পাৰফেক্ট কৰি নাথাকোঁ, নিৰন্তৰ পাৰফেক্ট কৰাৰ বাবে মোৰ যদি কোনো অভিপ্সা নাথাকে, এছপিৰেশ্যন নাথাকে, সংকল্প নাথাকে, দেন আই এম বিকামিং অল্ড। তাৰ অৰ্থ হ'ব আই এম বিকামিং অল্ড। কিন্তু মই যদি মোক কেতিয়াবা মোৰ অৰ্ধাংগিনীয়ে সোধে, মই মোৰ যিবোৰ ভাষণ, এই যে মই যে আপোনাক ইয়াতে বাণীবদ্ধ কৰিছোঁ, কিয় বাণীবদ্ধ কৰিছোঁ? এই বাণীবদ্ধ মই ফেচবুকত আপলোড কৰিম, কোনোবাই শুনে, শুনিব, নুশুনে নাই, মোৰ তাৰ প্ৰতি ভ্ৰূক্ষেপ নাই। মোৰ ভ্ৰূক্ষেপ হ'ল এই ৰেকৰ্ডটো, এই বাণীবদ্ধটো কিয় লাগে? মোক নিজৰ বাবে লাগে। মই শুনিম মোৰ ক'ত ভুল হৈছিল, হাউ আই কেন ইম্প্ৰুভ, মই ইয়াতকৈ কেনেকৈ ভাল ধৰণে মই বক্তৃতা দিব পাৰিম। বিকজ আই ৱান্ট টু ৰিমেইন ইটাৰনেলি ইউথ, বিকজ আই ৱান্ট টু ৰিমেইন ইটাৰনেলি ইউথ। গতিকে আজিৰ পৰা অন্ততঃ আপোনালোকে এটা বুজিব যে তাৰুণ্যৰ সৈতে বয়সৰ কোনো সম্বন্ধ নাই। কেপাচিটি টু গ্ৰ' এণ্ড প্ৰগ্ৰেছ। আৰু প্ৰগ্ৰেছ হ'ল কনষ্টেণ্ট পাৰফেকশ্যন অফ ইয়'ৰ কেপাচিটিজ। আৰু গ্ৰয়িং হ'ল টু ইনক্ৰিজ ইয়'ৰ কেপাচিটিজ, টু ইনক্ৰিজ ইয়'ৰ পটেঞ্চিয়েলিটিজ। আৰু তেতিয়াহ'লে মানুহ কেতিয়া আপোনাৰ যদি স্মল নাম্বাৰছ অফ ইয়াৰ্ছৰ লগত যদি যৌৱনৰ কোনো সম্বন্ধ নাই, তাৰুণ্যৰ সম্বন্ধ নাই, তেনেহ'লে তাৰ ঠিক বিপৰীত ধৰণে শ্ৰীমায়ে কৈছে অল্ড এজ ডাজ নট কাম ফ্ৰম এ গ্ৰেট নাম্বাৰ অফ ইয়াৰ্ছ। কৈছে বাৰ্ধক্য বয়সৰ পৰা নাহে। কৈছে অল্ড এজ ডাজ নট কাম ফ্ৰম এ গ্ৰেট নাম্বাৰছ অফ ইয়াৰ্ছ, but from the incapacity or refusal to continue to grow and progress. Either incapacity or when you will refuse to grow and progress. বহু মানুহে 80 বছৰ বয়সত মানুহ হতাগ্ৰস্ত হয় যে মই আৰু গ্ৰ' কৰি কি কৰিম, মই প্ৰগ্ৰেছ কৰি কি কৰিম। That is why he is old. That is why she is old. Not because of her or his age, but because of his or her refusal to grow and progress. Refusal to grow and progress. এইখিনি সাধাৰণভাৱে ক'লোঁ। তেনেহ'লে আমি এই কথাখিনিৰ ওপৰত আমি ভিত্তি কৰি উই কেন ডিফাইন ইউথ। হাউ উই কেন ডিফাইন? শ্ৰীমায়ে কৈছে প্ৰগ্ৰেছ ইজ ইউথ। প্ৰগ্ৰেছ ইজ ইউথ। 90 বছৰীয়া মানুহ এজন তৰুণ হ'ব পাৰে, আৰু 20 বছৰীয়া 30 বছৰীয়া এজন ল'ৰাও বৃদ্ধ হ'ব পাৰে। বাৰ্ধক্যৰ সৈতে, তাৰুণ্যৰ সৈতে বয়সৰ কোনো সম্বন্ধ নাই। কৈছে দ্য ডেফিনেশ্যন অফ ইউথ, উই কেন চে ডেট ইউথ ইজ কনষ্টেণ্ট গ্ৰ'থ এণ্ড পাৰপিচুৱেল প্ৰগ্ৰেছ। কনষ্টেণ্ট গ্ৰ'থ এণ্ড পাৰপিচুৱেল প্ৰগ্ৰেছ। পাৰপিচুৱেল মানে হ'ল চিৰন্তন প্ৰগতি। চিৰন্তন প্ৰগতি। মই মোৰ মৃত্যুৰ 1 ঘণ্টা আগতো মই প্ৰগতি কৰিব লাগিব। বিকজ ডেট প্ৰগতি আই উইল কেৰি ফৰৱাৰ্ড, আই উইল কেৰি টু মাই নেক্সট লাইফ। মই সেইকাৰণে এই যে ছেল্ফ এম্পাৱাৰমেণ্টৰ কথা ক'ব পাৰিলে মোৰ বাবে ভাল হ'ব। মোৰ এই জীৱনত মই যিমান দক্ষতা বৃদ্ধি কৰিম, মই মোৰ বেংক বেলেঞ্চ আই উইল লিভ হিয়াৰ অন মাই ডেথ। মাই পাৱাৰ, মাই ফেম আই উইল লিভ হিয়াৰ।
even my career, even my degrees, I will leave here. But my capacity, which I have gained, মোৰ সামৰ্থ্য, মোৰ প্ৰগতি, my soul will record. আৰু মোৰ সেই আত্মা ভাৰতবৰ্ষই কৈছে, পৃথিৱীৰ আন দেশে কোৱা নাই, ভাৰতবৰ্ষই কৈছে আত্মা অবিনশ্বৰ, আত্মা অমৰ। সেই আত্মাই কেৰি ফৰৱাৰ্ড কৰি লৈ যাব। নহ'লে পৃথিৱীৰ প্ৰগতি, উত্তৰ প্ৰগতি কেনেকৈ হৈছে? এই যে আমি গছৰ বাকলি পিন্ধা দিনৰ পৰা যেতিয়া মানুহে কবিতা লিখিব নাজানিছিল, ছবি আঁকিব নাজানিছিল, গান গাব নাজানিছিল, তাৰ পৰা এই যে পৃথিৱীত আমি ক্ৰমবৰ্ধমান প্ৰগতি যিটো দেখিবলৈ পাইছোঁ, কেনেকৈ সম্ভৱ হৈছে? আমি জনমে জনমে যিটো প্ৰগতি কৰোঁ, আমাৰ সামৰ্থ্য বিকশিত কৰোঁ, আমি আমাৰ পূৰ্ণতা বিকশিত কৰোঁ, আমি লৈ যাওঁ। কোনোবাই কয় মই আহিছোঁ পৃথিৱীত সকলো বস্তু এৰি থৈ যাব লাগিব। নো, দিছ ইজ এ ৰং আইডিয়া। মই পৃথিৱীত আহিছোঁ মই লৈ যাবৰ বাবে। হয়, মই মোৰ ধন সম্পদ, ডিগ্ৰী, টকা পইচা, খ্যাতি, ক্ষমতা চব ইয়াতে মই এৰি থৈ যাম। কিন্তু মোৰ জীৱনৰ যিটো জ্ঞান, মোৰ যিটো প্ৰগতি, মোৰ যিটো সামৰ্থ্যৰ বিকাশ, সেইবোৰ মই ইয়াত এৰি থৈ নাযাওঁ। That will be foundation for my next life. মোৰ পৰৱৰ্তী জীৱনৰ সেইবোৰ ভিত্তি হ'ব, মোৰ মানে মাই আত্মাৰ। বিকজ মাই বডি ইজ নট মি। মোৰ শৰীৰটো, মোৰ প্ৰাণটো, মোৰ মনটো মই নহয়, মোৰ অন্তৰাত্মাটোহে মই। কাৰণ মোৰ শৰীৰটো পচি যাব, শৰীৰ পচি যাব। তেনেহ'লে কৈছে যে, আৰু তেতিয়াহ'লে কৈছে কনষ্টেণ্ট গ্ৰ'থ এণ্ড পাৰ্পিচুৱেল প্ৰগ্ৰেছ ইজ ইউথ। যদি এই দুটা বস্তু আমি বৈশিষ্ট্য যি মানুহৰ মাজতেই দেখা পাম, তেওঁৱেই তৰুণী। তেনেহ'লে কৈছে এই যে গ্ৰ'থ আৰু কেপাচিটি, কিহৰ গ্ৰ'থ এণ্ড কেপাচিটি? কৈছে গ্ৰ'থ এণ্ড কেপাচিটিজ অফ পচিবিলিটিজ, গ্ৰ'থ এণ্ড কেপাচিটিজ অফ দি ফিল্ড অফ একশ্যন, গ্ৰ'থ এণ্ড কেপাচিটিজ অফ দি ৰেঞ্জ অফ কনচিয়াছনেছ। মই আগতে সংকীৰ্ণ আছিলোঁ, আই হেভ টু বি উদাৰ। এই যে শ্ৰী অৰবিন্দই ক'লে ইউ হেভ টু বি ফ্ৰেংক, ব্ৰেভ। আৰু এই যে জ্যোতিপ্ৰসাদে কৈছে ৰূপান্তৰেহে জগত ধুনীয়া কৰে, এই মোৰ গায়ত্ৰী মন্ত্ৰ। আমি পৃথিৱীত আহিছোঁ ৰূপান্তৰিত হ'বৰ বাবে, নৱজন্মৰ বাবে আহিছোঁ। নৱজন্মই আমাৰ পাৰ্থিৱ জীৱনৰ চৰ্ত, নৱজন্মই আমাৰ পাৰ্থিৱ জীৱনৰ লক্ষ্য, ৰূপান্তৰেই পাৰ্থিৱ জীৱনৰ লক্ষ্য। অসমৰ জ্যোতিপ্ৰসাদে সেই কথা ধৰিব পাৰিছিল। অসমৰ মানুহে অংগুষ্ঠ দেখুৱাই দিছে। ৰূপ কোঁৱৰে কৈছিল তোৰে মোৰে আলু কৰে যাত্ৰা, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ। অসমৰ মানুহে কৈছে আমাক জীৱনৰ অৰ্থ অভিনৱ নালাগে, আমাৰ বাবে জীৱন মানে আহাৰ নিদ্ৰা মৈথুন। আমাৰ মানে জীৱন মানে কি? কেৰিয়াৰ মানি ফেম এণ্ড পাৱাৰ। আমাৰ মানে জীৱন মানে কি? ৰাজনীতি, সমাজনীতি, অৰ্থনীতি। আমাৰ মানে জীৱন মানে কি? অন্ন বস্ত্ৰ বাসস্থান। আমাক জীৱনৰ অৰ্থত অভিনৱ নালাগে। আৰু সেইবাবে একবিংশ শতিকাৰ মানুহে যদি আটাইতকৈ যিটো বস্তুক ঘৃণা কৰে, কি বস্তুক ঘৃণা কৰে? আটাইতকৈ ঘৃণা কৰা বস্তুটোৰ নামেই হ'ল আলোক, পোহৰ, জ্ঞান। তাৰ বাহিৰে সকলো বস্তুকে ভাল পায়। কিন্তু জ্যোতিপ্ৰসাদে বিচাৰিছিলে আমাৰ সমষ্টি জীৱনটো এটা জ্ঞানৰ অভিযাত্ৰালৈকে ৰূপান্তৰিত হওক। তোৰে মোৰে আলু কৰে যাত্ৰা বুলি কৈছিল। কেৱল নট অনলি ইণ্ডিভিজুৱেল লাইফ, তোৰো জীৱন মোৰো জীৱন, তোৰে মোৰে আলু কৰে যাত্ৰা। আচলতে এই যিটো তোৰে মোৰে আলু কৰে যাত্ৰা, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ। উপনিষদৰ আমি সদায় শুনি থকা এটা মন্ত্ৰৰ সাৰ্থক ভাষান্তৰ। কোনটো মন্ত্ৰ? অসতো মা সদ্গময়, তমসো মা জ্যোতিৰ্গময়, মৃত্যুৰ মা অমৃতম গময়। দিছ অমৃতম গময়ম ইজ দি জীৱনৰ অৰ্থত অভিনৱ। এই যে আমাৰ যিসকলক আমি আজিকালি কবি বুলি নাভাবোঁ, যদি কবিতাক যদি আমি প্ৰতিকাবদ্ধ কৰিব নোৱাৰোঁ, দুৰ্বোধ্য প্ৰতিকাবদ্ধ কৰিব নোৱাৰোঁ, যেন সেইবোৰ কবিতা নহয়। কিন্তু মোৰ বাবে আজিও মই যিবোৰ আধুনিক কবিতাতকৈ জ্যোতিপ্ৰসাদৰ কবিতাহে মোৰ বাবে কবিতা, অম্বিকাগিৰিৰ কবিতাহে মোৰ বাবে কবিতা, নলিনীবালাৰ কবিতাহে মোৰ আত্মাক স্পৰ্শ কৰে। আধুনিক কবিৰ কবিতাই মোৰ হৃদয় স্পৰ্শ নকৰে, মোক আনকি পৰিৱৰ্তিতও কৰিবও নোৱাৰে, কিন্তু জ্যোতিপ্ৰসাদৰ কবিতাই পাৰিব। তেনেহ'লে এইবাৰ আহিছোঁ, আমাৰ উপনিষদবোৰ বৰ অদ্ভুত বস্তু। উপনিষদবোৰে যে কি কথা কোৱা নাই। উপনিষদত তৈত্তৰীয় উপনিষদৰ এটা ব্ৰহ্মানন্দ বল্লী বুলি এটা অধ্যায় আছে। ব্ৰহ্মানন্দ বল্লী, ব্ৰহ্মানন্দ মানে কি? ব্ৰহ্মৰ আনন্দ। সেই যিটো অধ্যায়, সেই অধ্যায়ত প্ৰসংগক্ৰমে
উপনিষদে পৰোক্ষভাৱে যুৱকৰ এটা পৰিভাষা দিছে তাৰুণ্যৰ কিন্তু প্ৰসংগক্ৰমে পৰোক্ষভাৱে প্ৰত্যক্ষভাৱে নহয় প্ৰত্যক্ষ লক্ষ্যটো আছিল ব্ৰহ্মৰ আনন্দৰ পৰিমাপ এই ব্ৰহ্মৰ আনন্দ মানে কিমান আনন্দ কেন ইট বি কাউণ্টেড আমি যে ব্ৰহ্মানন্দ বুলি ক'লোঁ আপোনালোক আচৰিত হ'ব তৈত্তৰীয় উপনিষদে এনেকুৱা এটা গাণিতিক পৰিভাষা দিছে মই সেই বিষয়ে আজি ক'বলৈ নাযাওঁ আধুনিক কম্পিউটাৰে গণনা কৰিব নোৱাৰিব কেলকুলেটৰেতো নোৱাৰিবই ব্ৰহ্মৰ যিটো আনন্দ ব্ৰহ্মণৰ আনন্দৰ এটা মেথমেটিকেল কেলকুলেশ্যন তৈত্তৰীয় উপনিষদ হেজ প্ৰভাইডেড যিটো কেলকুলেশ্যন আধুনিক বিজ্ঞানমনস্ক মানুহৰ কম্পিউটাৰে গণনা কৰিব নোৱাৰিব ইমান বিশাল পূৰণ কৰিব লাগিব মই কৈছোঁ কম্পিউটাৰে কৰিব নোৱাৰিব বুলি মোৰ বিশ্বাস তাৰ লগত তাৰুণ্যৰ কি সম্বন্ধ কৰিছে তাৰ লগত তাৰুণ্যৰ সম্বন্ধটো এই ধৰণে কৰিছে তাৰুণ্য কৈছে যে পৃথিৱীত আমি যে আনন্দ লাভ কৰোঁ কিছুমান তাৰ ভিত্তিভূমি কৈছে তৰুণসকলৰ আনন্দটোক একদম পৃথিৱীৰ যিসকল পৃথিৱীৰ তৰুণসকলৰ আনন্দটোক একেবাৰে লোৱেষ্ট এমাউণ্ট অফ আনন্দ বুলি তৈত্তৰীয় উপনিষদে কৈছে অৰ্থাৎ মানুহৰ ভিতৰত কোনে আনন্দ লাভ কৰিব পাৰে একমাত্ৰ তৰুণসকলে তৰুণৰ বাহিৰে কোনো আনন্দ নাপায় আৰু তৰুণ কোন মই যিটো ক'লোঁ তৰুণৰ বয়সৰ লগত কোনো সম্বন্ধ নাই 90 বছৰীয়া বৃদ্ধাও তৰুণী হ'ব পাৰে আৰু 20 বছৰীয়া যুৱকো 20 বছৰীয়া এজন ল'ৰাও যুৱক নহ'ব পাৰে গতিকে তৈত্তৰীয় উপনিষদে কৰিছে কি প্ৰথমতে এই যিটো যুৱকসকলে পৃথিৱীত পোৱা যিটো আনন্দ সেইটোক একেবাৰে আনন্দৰ একগুণ কৰিছে আৰু সেই আনন্দৰ লগত স্তৰে সেই আনন্দটোক বৃদ্ধি কৰি গৈ একেবাৰে ব্ৰহ্মণৰ এটা আনন্দৰ মেথমেটিকেল কেলকুলেশ্যন দিছে কিন্তু তাৰ পিছতে আকৌ এটা অদ্ভুত কথা কৈছে যে ইমান ব্ৰহ্মণৰ আনন্দটো কৈছে তৰুণসকলে লাভ কৰা আনন্দটোকতো 1 ইউনিট বুলি ধৰিছে বেছ ইউনিট কিন্তু কৈছে পৃথিৱীৰ সৰ্বসাধাৰণ মানুহেও ব্ৰহ্মৰ আনন্দটো লাভ কৰিব পাৰে বুলি কৈছে এই যে মাজত যিমানবোৰ স্তৰ দিছে কোনবোৰ মানুহে মই সেইটো ব্যাখ্যা কৰিবলৈ আজি নাযাওঁ কেৱল মাত্ৰ এটা ইণ্ডিকেশ্যন দিছোঁ আপোনালোকে শ্ৰীমদ্ভগৱত গীতাৰ 12 নম্বৰ অধ্যায়ৰ 12 নম্বৰ শ্লোক 12 নম্বৰ অধ্যায়ৰ 12 নম্বৰ শ্লোকটোত শ্ৰীকৃষ্ণই যিটো পৰামৰ্শ দিছে সেই পৰামৰ্শটো যদি আপুনি গ্ৰহণ কৰিব পাৰে মৃত্যুৰ যিকোনো মানুহে ব্ৰহ্মৰ সমান আনন্দ লাভ কৰিব বুলি কৈছে সেই বিষয়ে আপোনালোকে নিজে পঢ়ি ল'ব মদ্ভাগৱত গীতাৰ 12 নম্বৰ অধ্যায়ৰ 12 নম্বৰ শ্লোক আমি সেই বিষয়ে নাযাওঁ কিন্তু ইয়াত প্ৰসংগক্ৰমে তৰুণৰ প্ৰসংগ উত্থাপন কৰিবলৈ গৈ তৰুণৰ যৌৱনৰ যুৱকৰ এটা আমাক পৰোক্ষভাৱে তৈত্তৰীয় উপনিষদে ইউথৰ এটা পৰিভাষা দিছে কি পৰিভাষা দিছে প্ৰথমতে কৈছে তিনিটা গুণৰ কথা কৈছে যুবা সাত সাধু যুৱকধ্যায়ক তাৰ অৰ্থ হৈছে কি যদি আপুনি যুৱক হ'ব বিচাৰিছে কৈছে ইউ হেভ টু বি এক্সেলেণ্ট অকল বয়স হ'লেই নহ'ব কৈছে ইউ হেভ টু বি এক্সেলেণ্ট আৰু এই যে কৈছে যে পৃথিৱীত কোনে আনন্দ লাভ কৰিব পাৰিব যে যুৱকসকলৰ আনন্দটোকে পৃথিৱীৰ আনন্দৰ সৰ্বশ্ৰেষ্ঠ আনন্দ বুলি ধৰিছে বেছ ইউনিট বুলি ধৰিছে কিন্তু সেই ইউজনো হ'ব লাগিব কি হি হেজ টু বি এক্সেলেণ্ট তাৰমানে এক্সেলেণ্ট হোৱাটো যুৱকৰ প্ৰথম লক্ষণ এক্সেলেণ্ট তাৰপিছত কৈছে কি হি হেজ টু বি লাভলি ৰমণীয় হ'ব লাগিব ক্ৰুৰ হ'লে নহ'ব ৰমণীয় লাগিব হ'ব বুলি কৈছে ৰমণীয় লাগিব হ'ব কৈছে হি হেজ টু বি এক্সেলেণ্ট হি হেজ টু বি লাভলি আৰু 3 নম্বৰ আৰু এটা চৰ্ত আৰোপ কৰিছে ইফ ইউ ৱান্ট টু বি ইউথ কি কৈছে ইউ হেভ টু বি এ গ্ৰেট ষ্টুডেণ্ট ইভেন এট দি এজ অফ 90 5টা PhD লোৱাৰ পিছতো আপুনি নিজক ছাত্ৰ বুলি ভাবিব লাগিব লাইফ লং ষ্টুডেণ্টৰ কনচেপ্ট জীৱনব্যাপী শিক্ষাৰ্থীৰ ধাৰণা ইউ হেভ টু বি জীৱনব্যাপী বিদ্যাৰ্থী আপুনি লাগিলে 5টা ডিলিট পাইছে 5খন বিশ্ববিদ্যালয়ৰ পৰা ষ্টিল ইউ হেভ টু ৰিমেইন এজ এ বিদ্যাৰ্থী এজ এ গ্ৰেট ষ্টুডেণ্ট প্ৰথম লেভেলত এই 3টা
যুৱকৰ বৈশিষ্ট্য কৈছে হি হেজ টু বি এক্সেলেণ্ট, হি হেজ টু বি লাভলি এণ্ড হি হেজ টু বি এ গ্ৰেট ষ্টুডেণ্ট। কৈছে বিশিষ্ট বিদ্যাৰ্থী লাগিব হ'ব, বিশিষ্ট বিদ্যাৰ্থী ৰমণীয় আৰু শ্ৰেষ্ঠ হ'ব লাগিব। দেন অনলি হি অৰ চি উইল বি কল ইউথ, আদাৰৱাইজ নট। তাৰপিছত আৰু তিনিটা গুণৰ কথা কৈছে তৈত্তৰীয় উপনিষদে। কি কৈছে? আশিষ্ঠু, দৃঢ়িষ্ঠু, বলিষ্ঠ। এই যে শ্ৰী অৰবিন্দই যিকেইটা কথা কৈছিলে, ব্ৰেভ, ফ্ৰেংক, ক্লিন হাৰ্টেড, কাৰেজিয়াছ, এছপিয়াৰিং ইউথ, আপুনি এই 6টা গুণৰ মাজত এইটো কেৱল আধুনিক ভাষাত কৈছে, উপনিষদে আন ধৰণে অভিব্যক্ত কৰিছিল। কৈছে আশিষ্ঠু, দৃঢ়িষ্ঠু, বলিষ্ঠ। আশিষ্ঠু মানে কি? ফেয়াৰ মেনাৰ্ছ। যদি যুৱক বা তৰুণী হ'ব বিচাৰিছে, অকল বয়স ইজ নট ছাফিচিয়েণ্ট, বয়স ইজ নট কাউণ্টেড, এজ ইজ ইমমেটেৰিয়েল। তেনেহ'লে কোনটো মেটেৰিয়েল? কৈছে সৎ স্বভাৱযুক্ত হ'ব লাগিব। এ ৰেপিষ্ট কেনট বি ইউথ, এ ৰেপিষ্ট ইজ নট কল্ড ইউথ। কৈছে ফেয়াৰ, কাৰণ ৰেপিষ্ট কিয় ইউথ নহয়? সি পিঘাচ, সি দৈত্য, সি অসুৰ, সি অমানুষ, সি পশু। চ' দেয়াৰ ইজ নো কুৱেশ্যন অফ হিম বিকামিং ইউথ। কৈছে সৎ স্বভাৱযুক্ত, গুড মেনাৰ্ছ, ফেয়াৰ মেনাৰ্ছ। তাৰপিছত কি কৈছে? এ মষ্ট ফাৰ্ম হাৰ্ট, দৃঢ়িষ্ঠু, দৃঢ়চ এটা লাগিব হ'ব। এই যে কাৰেজিয়াছ হোৱাৰ কথা ক'লে, ব্ৰেভ, কাপুৰুষ কেনট বি কল্ড ইউথ, হি হেজ টু বি দৃঢ়িষ্ঠু, আশিষ্ঠু, দৃঢ়িষ্ঠু, আৰু কি? বলিষ্ঠ। কৈছে গ্ৰেট ষ্ট্ৰেংথ থাকিব লাগিব, গ্ৰেট ষ্ট্ৰেংথ। কৈছে যদি এই 6টা গুণ কি ক'লে? এক্সেলেঞ্চ, হি হেজ টু বি এক্সেলেণ্ট, হি হেজ টু বি লাভলি, হি হেজ টু বি এ গ্ৰেট ষ্টুডেণ্ট, হি হেজ টু হেভ ফেয়াৰ মেনাৰ্ছ, হি হেজ টু হেভ এ most firm heart, and he or she has to have great strength. Great strength in every respect of life. Mental strength, physical strength, emotional strength, spiritual strength, cultural strength, all sorts of strength. Otherwise, he or she will not be called youth. আৰু কৈছে তেতিয়াহে তেনেকুৱা ইউথে কৈছে তেতিয়া সৎ স্বভাৱযুক্ত, অতীৱ দৃঢ়চেতা আৰু প্ৰভূত দৈহিক বলশালী হয়। আৰু বিত্তৰে পৰিপূৰ্ণ বিশাল পৃথিৱী যদি তেওঁৰ ভোগৰ আয়ত্তাধীন হৈ উঠে, সেয়া তেতিয়া এজন মানুহৰ আনন্দৰ মাত্ৰা। গতিকে এই ধৰণৰ যুৱকেহে, আৰু আমি বাকী মানুহে আনন্দ পৃথিৱীত নাপায়। আনন্দৰ পৰিৱৰ্তে আমি কি পাওঁ? প্লেজাৰ। আনন্দৰ পৰিৱৰ্তে কি পাওঁ? ছেটিছফেকশ্যন। আনন্দৰ পৰিৱৰ্তে কি পাওঁ? জয়। জয়ৰ ওপৰতহে আনন্দ। জয় মানে স্ফূৰ্তি। যদি এই যে 4টা মই শব্দ ক'লোঁ, দেখাত কিন্তু 4টা শব্দ একেই যেন লাগে। প্লেজাৰ, ছেটিছফেকশ্যন, জয়, দেন ব্লিছ। ইংৰাজীত 4টা শব্দ আছে। আমি যদি অসমীয়া যদি কৰোঁ, প্লেজাৰ মানে হ'ল পৰিতৃপ্তি, ছেটিছফেকশ্যন মানে সন্তোষ, জয় মানে স্ফূৰ্তি, আৰু ব্লিছ মানে আনন্দ। আচলতে পৰিতৃপ্তি ইজ ৰিলেটেড টু ইয়'ৰ ফিজিকেল যেতিয়া আপুনি এটা তৃপ্তি পাব, ডেট ইজ কল্ড প্লেজাৰ। যেতিয়া ইম'চনেল আপুনি এটা সুখ পাব, ডেট ইজ হোৱাট ইজ কল্ড ছেটিছফেকশ্যন। এণ্ড জয়, এই যে কবিতা এটা লিখিলে যিটো আপুনি আনন্দ পায়, জয় ইজ মেণ্টেল বাট ব্লিছ ইজ স্পিৰিচুৱেল। আনন্দ কেৱল মাত্ৰ আত্মাই লাভ কৰিব পাৰে। তথাপিতো উপনিষদে কৈছে যদি এই 6টা গুণ যদি থাকে, এই 6টা মানুহে বিত্তৰে পৰিপূৰ্ণ অৰ্থাৎ সম্পদেৰে পৰিপূৰ্ণ এই পৃথিৱীত তেওঁ যেতিয়া পৃথিৱীখন ভোগ কৰিব, তেওঁ যিটো আনন্দ পাব সেইটো এজন মানুহৰ আনন্দৰ মাত্ৰা বুলি কৈছে। আৰু তাৰপিছত তাক একেবাৰে মাল্টিপ্লাই কৰি গৈ মই সেই বিষয়ে ব্যাখ্যা দিবলৈ নাযাওঁ। একেবাৰে শেষত ব্ৰহ্মৰ আনন্দৰ এটা পৰিসংখ্যা দিছে, হিচাপ দিছে। সেইবাবে নামটো ব্ৰহ্মানন্দ বল্লী। তেনেহ'লে আমি উপনিষদে কাক যুৱক বুলি ক'লে আমি পালোঁ, আৰু শ্ৰী মায়ে কাক ক'লে পালোঁ। অলমষ্ট দুটা একেই কথা ধৰণৰ, খালি কোৱাৰ ধৰণটো অলপ ভিন ভিন। তেনেহ'লে এতিয়া আমি আহিছোঁ, তাৰ আগতে তিনিটা আমি এফৰ্ট দিওঁ, যিকোনো কামত আমি এফৰ্ট দিওঁ, হয়নে? আমি যিকোনো কাম এটা কৰিবৰ বাবে পৰীক্ষা, আমি কেতিয়াবা ক্ৰীড়াৰ আমি প্ৰতিযোগিতাত যোগদান কৰোঁ, আমি এফৰ্ট দিওঁ। আৰু এফৰ্ট দিলে আমাক আইদাৰ এটা মানিটাৰী কম্পেনচেশ্যন লাগে,
নহ'লে আমাক কি লাগে ৰিৱাৰ্ড ৰিকগনিশ্যন ৱাই যদি ৰিৱাৰ্ড নাপাওঁ ৰিকগনিশ্যন নাপাওঁ যদি ফেম নাপাওঁ ৰিকগনিশ্যন নাপাওঁ ৰিৱাৰ্ড নাপাওঁ তাৰ উপযুক্ত মানিটাৰী কম্পেনচেশ্যন নাপাওঁ দেন হোৱাট হেপেন্স টু মি আই গেট ডিছছেটিছফাইড আই গেট এংগুইছড মই ক্ৰোধান্বিত হৈ যাওঁ তেতিয়া কিয় ক্ৰোধান্বিত হওঁ মই কাম কৰিছোঁ এটা মই কবিতা লিখিছোঁ এখন কিতাপ লিখিছোঁ মই এটা প্ৰতিযোগিতাত মই কাম কৰিছোঁ 5খন হস্পিটেল স্থাপন কৰিছোঁ 50খন শিক্ষানুষ্ঠান স্থাপন কৰিছোঁ চ' আই নাও নিড পদ্মশ্ৰী যদি মই পদ্মশ্ৰী নাপাওঁ আই উইল বি ডিছছেটিছফাইড ৱাই কাৰণটো কি বিকজ উই লেক জয় অফ প্ৰগ্ৰেছ উই লেক জয় অফ প্ৰগ্ৰেছ আমি কাম কৰি থাকোঁতে সেই কামটোৰ পৰা আনন্দ নাপাওঁ আমাৰ মাজত জয় নাই আনন্দানুভূতি নাই দিছ ইজ দি ক্ৰাক্স অফ দি মেটাৰ why we are not recognized when we do not get award or monetary compensation when we do not get adequate fame and attention from the society when I am not responded when I am not taken well by the society, I get dissatisfied, I get angry. Why? Because I lack joy of progress. I lack joy of progress. মোৰ ঘৰত মই সিদিনা আগতে মোৰ আপোনালোকে ফেচবুকত পাব এজন যুৱকে মোৰ এটা ইণ্টাৰভিউ লৈছিল তাত মোক সোধোতে মই এই কথাটো কৈছিলোঁ যে মই বহু বছৰ আগতে আজি 4-5 বছৰ আগতে এদিন হঠাৎ মোৰ এটা মই এক্সপিৰিয়েঞ্চ মোৰ এটা এই অনুভূতি হৈছিল ঘৰত আমাৰ কিবা এটা উৎসৱ হৈছিল তাৰ পিছত যিখন ৰভাখন যাক ৰভাৰ দায়িত্ব দিয়া হৈছিল তেওঁলোকে ৰভাখন যেতিয়া খুলি আছিল 20-25 বছৰীয়া 2-4জন শ্ৰমিক তেওঁলোকে কাম কৰিছে কাম কৰোঁতে গান গাই কাম কৰি আছে কিন্তু এজন তেনেকুৱা শ্ৰমিকে কিমান পাৰিশ্ৰমিক পাব কিন্তু কামটো কৰোঁতে গান গাই কামটো কৰি আছে তাৰ মানে তাৰ পাৰিশ্ৰমিকতকৈও কামটো কৰি থাকোঁতে হি ইজ গেটিং জয় তাৰ কামটোৰ মাজত জয় অফ প্ৰগ্ৰেছ আছে গতিকে আমি এই জয় অফ প্ৰগ্ৰেছৰ সন্ধান কৰিব লাগিব যদি উই ডু নট ৱান্ট টু বি ডিপ্ৰেছড আমাৰ যদি কিবা অভাৱ হৈছে নট মানিটাৰী অভাৱ দৰিদ্ৰতাৰ অভাৱ নহয় এইটো প্ৰাচুৰ্যৰ অভাৱ নহয় আমি যদি দৰিদ্ৰ কিহত দৰিদ্ৰ উই লেক জয় অফ প্ৰগ্ৰেছ আৰু কৈছে তেলে জয় অফ প্ৰগ্ৰেছৰ কি অৰ্থ তেলে জয় অফ প্ৰগ্ৰেছ পালে কিয় মই ডিছছেটিছফাইড নহওঁ তাৰ কাৰণটো কি বাৰু তাৰোতো কিবা এটা গ্ৰামাৰ থাকিব লাগিব জয় অফ প্ৰগ্ৰেছ পালে প্ৰথমতে মন কৰক মই প্ৰগ্ৰেছৰ কি অৰ্থ কৈছিলোঁ প্ৰগ্ৰেছৰ অৰ্থ কৈছিলোঁ ইনফাইনাইট প্ৰগ্ৰেছৰ লিমিটটো ইনফাইনাইট অসীম কেতিয়াও আপোনাৰ কাৰণ কিয় প্ৰগ্ৰেছ মানে হ'ল কনষ্টেণ্ট পাৰফেকশ্যন এণ্ড পাৰফেকশ্যন ইজ এন ইনফাইনাইট আইডিয়া কৈছে দি জয় অফ প্ৰগ্ৰেছ ইমাজিনছ ডেট ইভেন ইফ ইউ হেভ ৰিয়েলাইজ দি গ'ল ধৰক আপোনাৰ সন্মুখত এটা লক্ষ্য আছিল আপুনি লক্ষ্যত উপনীত হ'ল আন লক্ষ্যত উপনীত হ'লে আপুনি ৰিৱাৰ্ড পাব এৱাৰ্ড পাব কম্পেনচেশ্যন পাব মানিটাৰী মানুহৰ ৰিকগনিশ্যন পাব কিন্তু জয় অফ প্ৰগ্ৰেছ বোলা যেতিয়া বস্তুটোৰ দ্বাৰা আপুনি এই যে আমি প্ৰেৰণা বুলি কওঁ অনুপ্ৰেৰণা বুলি কওঁ যেতিয়া জয় অফ প্ৰগ্ৰেছৰ দ্বাৰা যেতিয়া আপুনি উদ্বুদ্ধ হ'ব তেতিয়া কি হ'ব ৱেল দি জয় অফ প্ৰগ্ৰেছ চেজ এই মই কোৱা কথা নহয় শ্ৰী মায়ে কৈছে বাট দিছ উইল বি অনলি এ ষ্টেজ ইন দি ইটাৰ্নিটি অফ টাইম কৈছে কালৰ আনন্তত সময়ৰ আনন্তত এই যে মোৰ এটা লক্ষ্যত মই উপনীত হৈছোঁ দিছ ইজ অনলি এ ষ্টেজ দিছ ইজ নট দি লাষ্ট ষ্টেজ দিছ ইজ অনলি এ ষ্টেজ কৈছে আফটাৰ দিছ দেয়াৰ উইল বি ছামথিং এলছ দিছ ইজ হোৱাট জয় অফ প্ৰগ্ৰেছ চেজ এণ্ড দেন আফটাৰ ডেট এনাডাৰ এণ্ড য়েট another and always one will have to go further and that is what fills with joy আপুনি একেবাৰে সৰু ল'ৰা ছোৱালীৰ কথা মনত পেলাওক এইমাত্ৰ এটা খেল খেলিছে মনত আনন্দ পাইছে আকৌ এটা বেলেগ খেল খেলিছে কাৰণ এই যে আমি 5 বছৰীয়া ল'ৰা ছোৱালীক দেৱ শিশু বুলি কওঁ দেৱ কিশোৰ বুলি নকওঁ দেৱ যুৱক বুলি নকওঁ দেৱ তৰুণ বুলি নকওঁ দেৱ আমি পৌৰ ব্যক্তি বুলিও নকওঁ অকল শিশুৰ ক্ষেত্ৰতে আমি দেৱ বিশেষণটো আমি যুক্ত কৰোঁ কিয় বিকজ দে আৰ ৰিয়েলি ডিভাইন
5 বছৰ বয়সৰ পিছত যেতিয়া মানৱতাৰ কাৰাগাৰত লাহে লাহে তাহাঁত কাৰাৰুদ্ধ হ'বলৈ আৰম্ভ কৰে তেতিয়া দেৱত্ব লাহে লাহে ক্ৰমশ অৱগুণ্ঠিত হৈ যায় অৱগুণ্ঠিত কাৰ দ্বাৰা হয় আমাৰ কামনা বাসনাৰ দ্বাৰা আমাৰ কামনা বাসনা অজ্ঞানতাৰ দ্বাৰা দেৱত্ব অৱগুণ্ঠিত হৈ যায় সেইভাবে পিছত যেতিয়া আকৌ সেই অৱগুণ্ঠন সেই যেতিয়া আৱৰণ অনাবৃত কৰিব পাৰে তেতিয়াহে আমি গৈ দেৱপুৰুষ বুলি কওঁ দেৱমানৱ বুলি কওঁ আৰু সেই মানুহৰ আমি চৰণত সাষ্টাংগ হৈ পৰোঁ সেই ধৰণৰ মানুহকে আমি তেতিয়া আকৌ মহাপুৰুষ বুলি কওঁ বাট আই এম নট অটোমেটিক্যালি কল্ড দেৱযুৱক তেনেহ'লে এইটো হ'ল এই জয় অফ প্ৰগ্ৰেছৰ যিটো ৰহস্য তেনেহ'লে এতিয়া মানুহ কেনেকৈ প্ৰবীণ হয় বাৰ্ধক্যলৈ মানুহ কেনেকৈ গতি কৰে মই মাত্ৰ 4টা সাধাৰণ মই এটা উদাহৰণ দিম আৰু মোৰ কথা নহয় শ্ৰীমায়ে কোৱা কথাই শ্ৰীমায়ে কৈছে while the idea এই যে জয় অফ প্ৰগ্ৰেছৰ অন দি কন্ট্ৰেৰী জয় অফ প্ৰগ্ৰেছৰ বিপৰীতে কৈছে while the idea now I can sit down it is finished মই এখন হস্পিটাল তৈয়াৰ কৰি দিলোঁ ৰাইজৰ বাবে so it is finished now I can rest মই এতিয়া জিৰণি ল'ব পাৰোঁ I have realized my goal I am going to enjoy what I have done এতিয়া মোৰ ভোগ কৰাৰ সময় মই 50খন হস্পিটাল স্থাপন কৰি দিলোঁ now it's time for me to enjoy কৈছে immediately one becomes old and stunted যেতিয়া আপুনি 50খন হস্পিটাল স্থাপন কৰাৰ পিছত আপুনি ক'ব যে oh yes I have done my whole work of my life now it's time to enjoy then you are becoming old কৈছে immediately one becomes old and stunted গতিকে যদি আপুনি বৃদ্ধ হ'বলৈ বিচাৰিছে তেনেহ'লে আপুনি 50খন হস্পিটাল স্থাপন কৰাৰ পিছত ক'ব লাগিব যে my goal is achieved my work is accomplished now it's time for me to enjoy then you have the opportunity to become old this is the number 1 formula number 2 formula কৈছে as soon as you feel what you have done what you had to do as soon as you think you know what you ought to know as soon as you want to sit and enjoy the result of your effort 3টা কথা কৈছে যে মোৰ জীৱনত যি কৰিব লগা আছিল I have done everything যেতিয়া আপোনাক এই চেতনাই আপোনাক স্পন্দিত কৰিব যে মই জীৱনত 50খন হস্পিটাল কৰিলোঁ 50খন মহাবিদ্যালয় স্থাপন কৰিলোঁ কিমান মানুহক মই টেষ্ট দিলোঁ জীৱনত now I have finished my job this is এই চেতনাই যেতিয়া আপোনাক মুগ্ধ কৰিব আকৰ্ষিত কৰিব স্পন্দিত কৰিব আন্দোলিত কৰিব হেন্দোলিত কৰিব then you are becoming old time has come for you to become old number 1 number 2 যে মই একেবাৰে কেম্ব্ৰিজৰ পৰা হাৰ্ভাৰ্ডৰ পৰা মই ফিজিক্সত মই মেথমেটিক্সত ডবল মাষ্টাৰ ডিগ্ৰী লৈ আহিছোঁ ডবল PhD লৈ আহিছোঁ I know everything about mathematics that means you are becoming old যে মোৰ গণিতৰ বিষয়ে যি জানিব লগা আছিল মই সব জানিলোঁ তাৰ অৰ্থ you are becoming old time has come for you to become old আৰু নাম্বাৰ 3 কৈছে as soon as you want to sit and enjoy যে মোৰ আৰু হৈছে আৰু মানে মোৰ 85 বছৰ হ'ল 90 বছৰ হ'ল আৰু কিমান কৰিম সমাজৰ বাবে কাম now it is time for me to take some rest to sit তাৰ অৰ্থ হ'ল কৈছে যে with the feeling you have worked enough in life জীৱনত বহুত কৰিলে আপুনি then at once মায়ে শব্দটো ইউজ কৰিছে at once তৎক্ষণাৎ at once you become old and begin to decline formula number 3 if you want to become old formula number 3 because as soon as one wants to settle down in life জীৱনত মই আৰু সেটেল ডাউন কৰিব বিচাৰিছোঁ বহুত ষ্ট্ৰাগল কৰিলোঁ লাইফত now I want to settle down and reap the benefits of one's past efforts যেনেকৈ আমি শস্য চপাওঁ ধান খেতি কৰাৰ পিছত এতিয়া মোৰ কাৰণে মোৰ শস্য চপোৱাৰ সময় যি কৰিব লাগে মই বহুত কৰিলোঁ বহুত ষ্ট্ৰাগল কৰিলোঁ এটা মই সেটেল ডাউন কৰিব লাগে number 1 condition কৈছে as soon as one thinks that one has done
what one had to do and accomplish what one had to accomplish. ঠিক একেধৰণৰে কথা যে মোৰ জীৱনত যি কৰিব লগা আছিল, যি মোৰ মেণ্ডেট আছিল, মই চব কৰিলোঁ. ইন শ্বৰ্ট, as soon as one ceases to progress. এইবোৰৰ অৰ্থ কি? I am ceasing to progress. মই প্ৰগতি কৰাৰ বাবে I am refusing to progress. To advance along the road of perfection. এইবোৰৰ অৰ্থ কি? এইবোৰৰ অৰ্থ হ'ল along the road of perfection I am refusing to progress. মই আৰু প্ৰগতি কৰাৰ বাবে অস্বীকাৰ কৰিছোঁ. One is sure to fall back and become old. তাৰপিছত 4 নম্বৰ কোনবোৰ বছৰে, কোনবোৰ বৰ্ষই আপোনাক তাৰুণ্যৰ আপোনাক বাৰ্ধক্যৰ ফালে লৈ যাব পাৰে? কোনবোৰ বৰ্ষই? আপুনি পুৰস্কাৰ পোৱা বৰ্ষটোৱে, সমাজে আপোনাক ভাল পোৱাৰ বৰ্ষটোৱে, অধিক টকা উপাৰ্জন কৰা বৰ্ষটোৱে আপোনাক বাৰ্ধক্যলৈ লৈ যাব? নে কোনবোৰ বৰ্ষই, কোনবোৰ বছৰে আমাক বাৰ্ধক্যলৈ লৈ যায়? কৈছে অনলি দ'জ ইয়াৰ্ছ ডেট আৰ পাষ্ট ইউজলেছলি. যিবোৰ বৰ্ষ আমি কোনো ধৰণৰ উদ্দেশ্যবিহীনভাৱে আমি যদি অতিবাহিত কৰিছোঁ, কৈছে অনলি দ'জ ইয়াৰ্ছ that one passed uselessly make you grow old. A year spent uselessly is a year during which no progress has been accomplished. যদি মই এটা যদি বছৰ মই ইউজলেছলি যদি অতিবাহিত কৰিছোঁ, তাৰ অৰ্থ মই সেই বছৰটোত কোনো প্ৰগ্ৰেছ কৰা নাই. আৰু প্ৰগ্ৰেছ নকৰাৰ অৰ্থই হ'ল যে no growth in consciousness has been achieved. মোৰ চেতনা কোনো বিকশিত হোৱা নাই সেইটো বছৰত. No further step has been taken towards perfection. এটা বছৰ মই শুই বহি কটাই দিয়াৰ অৰ্থ হ'ল, তাৰ অৰ্থ হ'ল এইবোৰ, আৰু এইবোৰৰে অৰ্থ হ'ল মই বাৰ্ধক্যৰ ফালে গতি কৰিছোঁ. তেনেহ'লে এতিয়া তাৰ পৰিৱৰ্তে কৈছে when one is young. আমিতো প্ৰথমতে ক'লোঁ বাৰ্ধক্যলৈ যোৱাৰ গোপন ৰহস্য, বয়সৰ লগত কোনো সম্বন্ধ নাই. যে কেতিয়া মই শাশ্বতভাৱে বা যৌৱন মই তাৰুণ্য অব্যাহত ৰাখা শাশ্বতভাৱে তাৰ মানে কি? প্ৰথম আমি মানেটো বুজিম, তাৰপিছত তাক আমি সূত্ৰ আকাৰে 4টা সূত্ৰ দিম. কৈছে when on the contrary you are convinced that what you know is nothing. যে মই জ্ঞানপীঠ বঁটা পুৰস্কাৰ পোৱাৰ পিছতো সাহিত্যৰ যিমান কথা জানিব মই লাগাটো উচিত আছিল, তাৰে এতিয়াও মই 1%ও নাজানো. জ্ঞানপীঠ বঁটা পোৱাৰ পিছতো, সাহিত্য একাডেমী পুৰস্কাৰ পোৱাৰ পিছতো, জ্ঞানপীঠ বঁটা পোৱাৰ পিছতো, নোবেল পুৰস্কাৰ পোৱাৰ পিছতো মই যদি ইফ আই এম কনভিন্সড, কি কথাত যদি কনভিন্স হওঁ যে হোৱাট ইউ ন' ইজ নাথিং. আপুনি মেথমেটিক্সত 100ৰ ভিতৰত 120 পাইছিল, তথাপিতো কৈছে হোৱাট ইউ ন' ইজ নাথিং কম্পেয়াৰ্ড টু অল হুইচ ৰিমেইনছ টু বি ন'ন. এতিয়াও আপোনাৰ বিষয়ত, গণিতৰ বিষয়ে আপুনি যিমান জানিব লগা আছে, সেই বিষয়ে আপুনি একোৱেই নাজানে. এই বুলি যদি ভাবিব পাৰে যে মই যি জানো আৰু যি মই জানিব লগা এতিয়াও বাকী আছে, দেয়াৰ ইজ এ হিউজ গেপ, সমুদ্ৰ ব্যৱধান আছে, তেতিয়া আপুনি শাশ্বতভাৱে আপুনি তৰুণ হৈ থাকিব পাৰিব. এজ ইজ নট মেটেৰিয়েল এট অল. তাৰপিছত কৈছে 2 নম্বৰ কৈছে when you feel that what you have done is just the starting point. 50খন হস্পিটেল মই স্থাপন কৰিছোঁ, বাট ইট ইজ অনলি ষ্টাৰ্টিং পইণ্ট. যদি মই তেনেকৈ ভাবিব পাৰোঁ, ইট ইজ অনলি এ ষ্টাৰ্টিং পইণ্ট. হোৱাট ৰিমেইনছ টু বি ডান, মোৰ আৰু যিমান হস্পিটেল স্থাপন কৰিব লগা আছে, এই 50খন হস্পিটেল যে স্থাপন কৰিছোঁ, দিছ ইজ অনলি দি ষ্টাৰ্টিং পইণ্ট, জাষ্ট দি প্ৰাইমেৰী স্কুল. দেন ইউ কেন ৰিমেইন য়ং ইটাৰনেলি. তাৰপিছত কৈছে 3 নম্বৰ, আমাৰ বহুতে কেতিয়াবা 40 বছৰ হৈ যোৱাৰ পিছত, 50 বছৰ হৈ যোৱাৰ পিছত, 60 বছৰ হৈ যোৱাৰ পিছত কি ভাবে? নাই, আই হেভ ন' ফিউচাৰ, মোৰ আৰু কোনো জীৱন নাই. 60 বছৰততো ক'বই যে মোৰ আৰু কোনো জীৱন নাই. এতিয়া অৱশ্যে কেতিয়াবা কোনোবাই কয় লাইফ বিগিনছ এট 60,
লাইফ বিগিনছ এট 70 এইবোৰ কথাৰেই মানুহক বুজোৱাৰ একো একোটা আপুনি কটাক্ষপূৰ্ণ একোটা কাৰণ সকলো মানুহেই কুম্ভকৰ্ণ পৃথিৱীত কুম্ভকৰ্ণ নাভাবিব যে কুম্ভকৰ্ণ মাত্ৰ এজন আছিল দিয়াৰ আৰ 7.5 কোটি কুম্ভকৰ্ণ পৃথিৱীত আছে আমি সকলোৱেই কুম্ভকৰ্ণ কাৰণ আপুনি কুম্ভকৰ্ণ কিয় কুম্ভকৰ্ণ কেতিয়া সাৰ পাইছিল মোক আপুনি কওকচোন তাৰ ওচৰত গৈ যেতিয়া দবা কাহ বজাইছে তথাপিতো সাৰ পোৱা নাই কেতিয়া সাৰ পাইছিল যেতিয়া তাৰ ওচৰত গৈ সুস্বাদু খাদ্য সন্মুখত ৰাখিছিল অৰ্থাৎ আমি এতিয়াও পশু হৈ আছো এইবোৰ প্ৰতীক এইবোৰ ৰূপক উই আৰ অল কুম্ভকৰ্ণ সেইবাবেই আমাৰ লোকশিক্ষাৰ প্ৰয়োজন আছে মানুহৰ গা জোকাৰি দিব লাগিব সকলো শুই আছে সকলো কুম্ভকৰ্ণ আৰু সেইবাবে কৈছে যদি আমি ভৱিষ্যতক যদি ইভেন এট দি এজ অফ 80 মই যদি ভাবিব পাৰোঁ আই হেভ এ ষ্টিল ডেজলিং ফিউচাৰ এ ডেজলিং ফিউচাৰ ইজ ৱেইটিং ফৰ মি দেন ইউ কেন ৰিমেইন য়ং ইটাৰনেলি যদি আপুনি 80 বছৰত ভাবে নাই মোৰ আৰু 2 বছৰ আছে মোৰতো আৰু মৰিবৰ সময় হ'ল এতিয়া আৰু মোৰ পঢ়ি কি লাভ আছে এতিয়া মোৰ তাত থকা মই প্ৰান্তিকৰ 10 বছৰৰ এইখিনি জমা কৰি ৰাখিছিলোঁ এইবোৰ কাৰোবাক দি দিব পাৰিলে ভাল হয় নহ'লে কাৰোবাক যদি বিক্ৰী কৰি দিব পাৰোঁ ভাল হয় বা নহ'লে নাতি পুতিক যি টকা পইচা আছে ভগাই মিলি দেন ইউ আৰ ৰিয়েলি অল্ড দেন অনলি ইউ আৰ ৰিয়েলি অল্ড কৈছে when you see the future like an attractive sun even at the age of 90 shining with the innumerable possibilities ইভেন এট দি এজ অফ 80 যদি অনন্ত সম্ভাৱনাৰে ভৱিষ্যতে মোৰ বাবে অপেক্ষা কৰিছে yet to be achieved যিবোৰ মই এতিয়াও সম্পন্ন কৰিবলৈ বাকী আছে then you can remain eternally young তাৰপিছত কৈছে then you are young however many are the years you have passed upon earth young and rich with all the realization of tomorrow যদি আমি এই ধৰণে ভাবিব পাৰোঁ তেনেহ'লে আমি এই আলোচনাখিনিৰ ওপৰত ভিত্তি কৰি আমাক যদি এটা কোনোবাই সোধে হোৱাট উড বি দি সিক্ৰেট অফ ইটাৰনেল ইউথ তেনেহ'লে শাশ্বত যৌৱনৰ গোপন ৰহস্য কি আমি কেনেকৈ শাশ্বত যৌৱন আমি অব্যাহত ৰাখিব পাৰিম আমাৰ যদি আমি তাক সূত্ৰবদ্ধ যদি কৰোঁ প্ৰথমটো হ'ল প্ৰগ্ৰেছ এজ দি গোল অফ লাইফ আই হেভ টু একচেপ্ট নাথিং এলছ Progress in all respect of life. Progress in all respect of life. Intellectual progress, spiritual progress. Progress in respect of my capacities, potentialities. Progress is the agenda of my life. Progress is the hidden agenda of my life. Sri Maya Twain ki koise, jodi apunak jodi konobai interview jodi konobai khode, why you are living? Why you are living? What the hell world is doing? বলে এটা শব্দত উত্তৰ দিয়ক শ্ৰী মাক এবাৰ সুধিছিল হোৱাট আৰ ইউ লুকিং ফৰ আপুনি কি বিচাৰিছে মাদাৰ এনচাৰ্ড ইন এ ছিংগল ৱৰ্ড এণ্ড হোৱাট ইজ ডেট ৱৰ্ড প্ৰগ্ৰেছ কৈছে আই এম লুকিং ফৰ প্ৰগ্ৰেছ চ' প্ৰগ্ৰেছ ইজ দি এজেণ্ডা অফ দিছ আৰ্থলি লাইফ প্ৰগ্ৰেছ আৰু সেইবাবে কৈছে দি বেষ্ট ৱে অফ নট বিকামিং অল্ড ইজ টু মেক প্ৰগ্ৰেছ দি গ'ল অফ লাইফ This is the first credo of remaining eternally youth. Progress has to be your goal of life. Number 2, that is a constant rebirth in a new life. Constant rebirth in a new life. What is the meaning of rebirth? I am born once. But ever biologically মোৰ জন্ম হৈছে. How I can be reborn? এই ৰিবৰ্ণৰ অৰ্থ জ্যোতিপ্ৰসাদে কৈ গৈছে ৰূপান্তৰেহে জগত ধুনীয়া কৰে when you will be able to transform yourself you will have a new life আৰু কৈছে সেই নিজক ৰূপান্তৰ প্ৰতি মুহূৰ্ততে কৰিব পাৰিব লাগিব বুলি কৈছে কনষ্টেণ্ট ৰিবাৰ্থ আজি এঘণ্টা আগত what I was এঘণ্টা পিছত I have to be a different man with progress, with certain amount of progress. Because to know how to be reborn into a new life at every moment is the secret of eternal youth. When you will be knowing how to be reborn at each moment of time, pratitu muhurtote ki dhorane nobojanma labh koribo pari. So once biological birth is not sufficient, you have to constantly reborn.
ইউ হেভ টু বি কনষ্টেণ্টলি ৰিবৰ্ণ আৰু তাৰ যেতিয়া আপুনি গোপন ৰহস্যটো জানিব মই গোপন ৰহস্যটো বাৰু কম যে গোপন ৰহস্যটো যিদিনা জানিব পাৰিব সিদিনা কি হ'ব সিদিনা আপুনি শাশ্বত যৌৱনৰ গোপন ৰহস্যটোও জানিব পাৰিব গতিকে 2 নম্বৰ ফৰ্মুলা 2 নম্বৰ ৰহস্য কি শাশ্বত যৌৱনৰ কনষ্টেণ্ট ৰিবাৰ্থ ইনটু নিউ লাইফ 3 নম্বৰ again it is related with again progress কৈছে insatiable thirst for progress progressটো প্ৰগতিক জীৱনৰ লক্ষ্যটো কৰিবই লাগিব লগত প্ৰগতিৰ প্ৰতি কিমান তৃষ্ণা থাকিব লাগিব বুলি কৈছে insatiable কোনোদিনেই তৃপ্ত নোহোৱা তৃষ্ণা একেবাৰে গ্ৰেমি এৱাৰ্ড পোৱাৰ পিছতো নোবেল প্ৰাইজ পোৱাৰ পিছতো অলিম্পিকত পুৰস্কাৰ পোৱাৰ পিছতো আপুনি ক'ব পাৰিব লাগিব I need to progress a lot I am yet to perfect my capacities my potentialities কৈছে তেনেহ'লে কৈছে insatiable thirst for progress is the third secret of eternal youth কৈছে for a happy and effective life the essential are sincerity humility perseverance and an insatiable thirst for progress other qualities are also required কিন্তু কৈছে হ্যাপি লাইফৰ বাবে but progress is specifically connected to remaining eternally youth progress আৰু বাকি কেইটা গুণ যেটো কৈছে sincerity humility perseverance they are related to success they are related to becoming great men etc কিন্তু যদি আপনি if you want to remain eternally youth then you have to have an insatiable thirst for progress. Progress has to be made your goal of life and you have to know how to be reborn or the constant rebirth. Tarpisot, you have to have a conviction. Kihor conviction? Conviction of limitless possibility of progress. Apuni ei kotha to sikar koribo lagibo je yes, progress is really an infinite idea. Progress আমি কেতিয়াও achieve কৰিব নোৱাৰো progress cannot constant perfection is what progress is all about constant perfection of your capacities constant perfection because there is no end to perfection because above all one must be convinced of a limitless possibility of progress গতিকে এই যে শাশ্বত যৌৱনৰ গোপন ৰহস্য এই চাৰিটা যে progress as the goal of life constant rebirth into a new life insatiable thirst for progress conviction of limitless possibility of progress কিন্তু ইয়াত আপোনালোকে এটা মহা সমস্যাত পৰিছে ইয়াততো এইবোৰটো কোনো টিপছ নহল কাৰণ মইতো জীৱনক পৰিৱৰ্তন কৰিব লাগিব এতিয়া যদি মই শাশ্বতভাৱে তৰুণ হৈ থাকিব বিচাৰো I have to transform myself আৰু কিমান সাৰ্থকভাৱে এইভাবে জ্যোতি প্ৰসাদে কৈ গৈছিল you cannot make world beautiful by chemistry by mathematics by politics by sociology by industry by economics by mathematics world can be made beautiful only by transformation ৰূপান্তৰেহে জগত ধুনীয়া কৰে এই মোৰ গায়ত্ৰী মন্ত্ৰ বুলি কৈ গৈছে ৰূপকোঁৱৰৰ এটাও কবিতা পঢ়িব নালাগে এটাও গান শুনিব নালাগে ৰূপকোঁৱৰে নিজে আমাক সহায় কৰি থৈ গৈছে আৰু ক'ত লিখিছে এই কথা তেওঁ শিল্পীৰ পৃথিৱীত লিখি থৈ গৈছে কৈছে ৰূপান্তৰেহে জগত আৰু এই বাক্যশাৰীত তেওঁ দুটা শব্দ ব্যৱহাৰ কৰিছে হে আৰু মাথো ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে এই মোৰ গায়ত্ৰী মন্ত্ৰ আৰু এই ৰূপান্তৰৰ অৰ্থই হ'ল নৱজন্ম constant rebirth তেনেহলে constant rebirthৰ গোপন ৰহস্যটো কি কৈছে to be young is to live in the future ভৱিষ্যতত বাস কৰাৰ অৰ্থই হ'ল তাৰুণ্যৰ অৰ্থ তাৰ অৰ্থই আকৌ বাকি ভৱিষ্যতত বাস কৰাৰ অৰ্থই বাকি কৈছে to be young is to live in the future to be young is to be always ready to give up আপুনি এটা ত্যাগ কৰিবৰ বাবে সাজু থাকিব লাগিব হোৱাট কি ত্যাগ কৰিব লাগিব what you are in order to become what you must be আপুনি যি হ'ব পাৰিব
আৰু যি হৈ আছে, যি হৈত আছে, তাক যদি খামোচ মাৰি ধৰি থাকে, if you cling to your old life, if you do not give up your old life, if you do not throw away your old life, how you can achieve your new life? Both cannot go parallelly. Old life has to be abandoned. Abandoned. And this is the secret of constant rebirth. কি কৈছে? To be young is to be always ready to give up what you are in order to become what we must be. এই যে ৰূপান্তৰেহে জগত ধুনীয়া কৰে, আমাকতো ৰূপকোঁৱৰে ব্যাখ্যা কৰি যোৱা নাই. These are the explanations. কাৰণ কবিতাত সকলো কথা মিষ্টিকেলি ৰিপ্ৰেজেণ্ট কৰা হয়. And to be young is never to accept irreparable. এই যে আমি কওঁ অমুকৰ মৃত্যু অপূৰণীয় ক্ষতি হ'ল, I will not admit. There is nothing like irreparable. Everything can be repaired. Irreparable বুলি যেতিয়া মই মানি ল'ম, I am becoming old. I am convinced that future is bleak. আমি বেদতকৈ উচ্চতৰ সৃষ্টি কৰিব পাৰিব লাগিব, উপনিষদকো অতিক্ৰম কৰি যাব লাগিব, গীতাকো অতিক্ৰম কৰি যাব লাগিব। আমি জ্যোতিপ্ৰসাদ, বিষ্ণুৰাভা, বিবেকানন্দ, শ্ৰী অৰবিন্দ, তেওঁলোককো অতিক্ৰম কৰি যাব লাগিব। Because this is the name of progress. যদি আমি বেদতকৈ মহত্বৰ সৃষ্টি কৰিবই নোৱাৰোঁ, উপনিষদতকৈ যদি মহত্বৰ সৃষ্টি কৰিব নোৱাৰোঁ, then we are conservative, we are not progressive. That means we are not progressing. But we are here for progress. But past is our foundation. Foundation cannot be abandoned. Past is our foundation, present is our material, future is our goal and summit. মই কোৱা নাই, শ্ৰী অৰবিন্দই কৈ গৈছে, we are children of the past, possessor of the present, but the creator of the future. We are creator of the future. তেনেহ'লে মই একেবাৰে শেষত মই অলপমান কেৱল মাত্ৰ এই যে মই এই সেলফ এম্পাৱাৰমেণ্টৰ যিটো অৰ্থ, মই কেৱল মাত্ৰ এই অৰ্থটো ক'বলৈ গৈছোঁ। কেৱল অৰ্থটো কৈ মই মোৰ বক্তব্যৰ সামৰণি মাৰিম। এটা ভাৰতবৰ্ষত এটা সুভাষিত বুলি এটা সাহিত্যৰ এটা শ্ৰেণী আছিল। 4টা বা 5টা শাৰী বা 2টা শাৰীৰ মাজতে এটা স্বয়ংসম্পূৰ্ণ কথা। পৃথিৱীৰ আন দেশত আছে নাই মই নাজানো। স্বয়ংসম্পূৰ্ণ 4 শাৰীৰ এই সুভাষিত ভাৰতবৰ্ষত হাজাৰ হাজাৰ আছে। কিছুমান সুভাষিত তাৰ লেখকসকলৰ নাম আমি জানো, কিছুমানৰ আমি লেখকৰ নামো নাজানো। এটা ভৰ্তৃহৰিৰ নীতিশতকম, দিজ আৰ সুভাষিত বুলি কয়। কিন্তু কিছুমান সুভাষিতৰ নাম নাই। তেনেকুৱা এটা লেখকৰ নাম নাজানা, চ'ৰ্চ ইজ আননোন, কিন্তু ভাৰতবৰ্ষত প্ৰচলিত। কি কৈছে? কৈছে অমন্ত্ৰম অক্ষৰম নাস্তি। কৈছে পৃথিৱীত এটাও এনেকুৱা শব্দ নাই যাক আমি মন্ত্ৰলৈ ৰূপান্তৰিত কৰিব নোৱাৰোঁ। কৈছে তাৰপিছত কৈছে নাস্তি মূলম অনৌষধম। কৈছে পৃথিৱীত এজোপাও এনে গছ নাই যাৰ শিপাত এটা নহয় এটা ঔষধি গুণ নাই। যিকোনো গছৰেই, ইৰেছপেক্টিভ অফ মানে আপুনি দেশ বেদে ভূগোল, ইৰেছপেক্টিভ অফ জিঅ'গ্ৰাফি, কৈছে পৃথিৱীৰ প্ৰতিজোপা বৃক্ষৰ শিপাত এটা নহয় এটা ঔষধি গুণ আছে। আৰু ঠিক তেনেকৈ কৈছে অযোগ্য পুৰুষ নাস্তি। কৈছে পৃথিৱীত এজনো অযোগ্য পুৰুষ নাই। কোনে কৈছে? ভাৰতবৰ্ষই কৈছে। তেনেহ'লে অভাৱ কিহৰ? তেল প্ৰতিজন ব্যক্তি যোগ্য কিয় হৈ উঠা নাই? তাতেই শিক্ষকৰ ভূমিকা, তাতেই জ্ঞানৰ ভূমিকা। কৈছে অভাৱ কি? কৈছে যোজক তত্ত্ব দুৰ্লভ। কৈছে দুৰ্লভ কি? যোজক, কোঅৰ্ডিনেটৰ। যোজক অৰ্থাৎ কোঅৰ্ডিনেটৰ। ৰেয়াৰ ইনডিড ইজ ওৱান হু ব্ৰিংছ টুগেডাৰ অল দিছ ডিফাৰেণ্ট থিংছ। কৈছে এই যে প্ৰত্যেকৰে ভিতৰত এটা যোগ্যতালৈ আমি জন্মগ্ৰহণ কৰিছোঁ, ভাৰতবৰ্ষই কৈছে। সমাজৰ দায়িত্ব, জাতীয় সংগঠনৰ দায়িত্ব, ৰাজনীতিৰ দায়িত্ব, সমাজৰ দায়িত্ব, পিতৃ মাতৃৰ দায়িত্ব, প্ৰত্যেক ব্যক্তিৰ ভিতৰত থকা, কৈছে অযোগ্য পুৰুষ নাস্তি, প্ৰত্যেক ব্যক্তিৰ ভিতৰত থকা গুণ, শক্তি, জীৱনব্ৰত, সেইবোৰৰ সৈতে আমি প্ৰত্যেক ব্যক্তিক পৰিচিত কৰাই দিব পাৰিব লাগিব, সেইবোৰ বিকশিত কৰিব পাৰিব লাগিব।
সেইবোৰক সদ্ব্যৱহাৰ কৰিবৰ বাবে আমি প্ৰত্যেকটো গ্ৰয়িং আত্মাক সহায় কৰিব পাৰিব লাগিব দেন হি উইল বি যাদৱ পায়েং দেন হি উইল নট বিকাম এ জব চিকাৰ হি উইল বি এ জব ক্ৰিয়েটৰ কিন্তু আজি আমাক বিশ্ববিদ্যালয়ে কি কৰিছে লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন আমাক 24 বছৰৰ পিছত বিশ্ববিদ্যালয়বিলাকে অসমত নহয় সমগ্ৰ বিশ্বব্যাপী পৃথিৱীব্যাপী বিদ্যাৰ্থীসকলৰ বিৰুদ্ধে আধুনিক বিজ্ঞানমনস্ক শিক্ষা ব্যৱস্থাই এটা গভীৰ ষড়যন্ত্ৰত লিপ্ত হৈছে কি গভীৰ ষড়যন্ত্ৰ লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন যেনেকৈ আমি ট্ৰাক লোড কৰিলে কি হয় ট্ৰাকখন ভাঙি যায় নে নাযায় শ্ৰী অৰবিন্দই কৈছে এই লোডিং প্ৰচেছটোৰ ফলত কি হৈছে আমাৰ যিবোৰ এট্ৰিবিউট ইণ্টেলেকচুৱেলিটি ইমাজিনেশ্যন কৈছে অল আৰ কৈছে নট অনলি ডেমেজেছ তেওঁ শব্দটো ব্যৱহাৰ কৰিছে এট্ৰফাইজ কৰিছে এট্ৰফি মানে বিৱৰ্তনৰ বাবে অনুপযুক্ত কৰি তুলিছে সেইকাৰণে মানুহে নিজৰ ভিতৰৰ সামৰ্থ্য হেৰুৱাই পেলাইছে ভাৰতবৰ্ষই কি কৈছে জানে কৈছে চন্দ্ৰ সূৰ্যত যি শক্তি আছে প্ৰকৃতিৰ মাজত যি শক্তি আছে পৃথিৱীৰ মাজত যি শক্তি আছে সেই প্ৰতিটো শক্তি আপোনাৰ ভিতৰতো আছে আৰু ভাৰতবৰ্ষই জানে কি ধৰণে সেই শক্তিটোক বিকশিত কৰিব লাগে কিন্তু কিয় আমাৰ বিশ্ববিদ্যালয়ত সেইবোৰ শিকোৱা নাই কাৰণ উই আৰ কালচাৰেলি সেলফ এলিনেটেড ফ্ৰম ইণ্ডিয়ান কালচাৰ আমি ভাৰতবৰ্ষৰ শিক্ষিত সমাজ এইটো পৃথিৱীৰ ভিতৰত এটা বৈশিষ্ট্য ভাৰতৰ অশিক্ষিত সমাজ ভাৰতীয় সংস্কৃতিৰ পৰা বিচ্ছিন্ন নহয় ভাৰতৰ শিক্ষিত সমাজ অভিজাত শ্ৰেণী অতি শিক্ষিত সমাজ ভাৰতীয় সংস্কৃতি ভাৰতীয় জ্ঞানৰ পৰা বিচ্ছিন্ন এলিনেটেড তেওঁলোকে কাৰ কথা বিশ্বাস কৰে হাৰ্ভাৰ্ড বিশ্ববিদ্যালয় কেম্ব্ৰিজ বিশ্ববিদ্যালয় আৰু সেইবাবে বিশ্ববিদ্যালয় অনুদান আয়োগে কি কৰিছে বিশ্ববিদ্যালয় অনুদান আয়োগ UGC is trying to reimpose Indian knowledge system on you means on us on educated Indians অশিক্ষিত ভাৰতীয়ৰ মাজত আৰোপ কৰিবলৈ যত্ন কৰে নাই বিকজ দে আৰ ভেৰি মাছ ষ্টিল ৰুটেড কিন্তু শিক্ষিত সমাজ তাৰ কাৰণ মই আজি ব্যাখ্যা কৰিবলৈ নাযাওঁ শিক্ষিত সমাজ কৈছে শিক্ষিত সমাজ hypnotized by the glamour of European culture তাৰ পৰিণতি স্বৰূপে আমি এইবোৰ কথা নাজানো আৰু মই এই যে এম্পাৱাৰমেণ্ট এণ্ড সেলফ এম্পাৱাৰমেণ্ট অৰ্থাৎ ইউথ যদি হৈ থাকিব বিচাৰোঁ আই হেভ টু কনষ্টেণ্টলি গ্ৰ' এণ্ড টু গ্ৰ' ইজ টু ইনক্ৰিজ মাই কেপাচিটিজ ইনক্ৰিজ মাই পটেঞ্চিয়েলিটিজ আৰু প্ৰগ্ৰেছ হ'ল কি প্ৰগ্ৰেছ হ'ল কনষ্টেণ্ট পাৰফেকশ্যন অফ মাই কেপাচিটিজ অলৰেডি আই পজেছ Is it not self-empowerment? If I can remain youth, that precisely means I am self-empowered too. মই একেবাৰে শেষত মই ইটাৰনেল ইউথৰ যিবোৰ কথা মই থিয়ৰিত পঢ়িছোঁ মই ব্যক্তিগতভাৱে মোৰ নিজৰ জীৱনক মই মহিমামণ্ডিত কৰাৰ বাবে কোৱা নাই মোৰ মাৰ বৰ্তমান বয়স 86 বছৰ মই অন্তত মোৰ জীৱনত মায়ে 86 বছৰ বয়সতো নিজক 22 বছৰীয়া ছোৱালী বুলি ভাবে মাৰ মনটো এনেকুৱা যেন মায়ে এতিয়াও দিনটোত দৰকাৰ হ'লে 6খন মিটিঙত বক্তৃতা দিব মোৰ বক্তৃতা মায়ে প্ৰতিটো বক্তৃতা শুনিবলৈ যত্ন কৰে যে তাৰ পৰা এটা শব্দও যদি শিকিব পাৰে এণ্ড মা নোটছ ডাউন আৰু মায়ে সেইবোৰ নিজৰ বক্তৃতাত কয় শিকাৰ প্ৰতি যিটো আগ্ৰহ Even at the age of 86, মায়ে কেতিয়াবা ৰাতিপুৱা ওলাই যায় 3খন মিটিং কৰে ঘৰত মাত্ৰ ৰাতিপুৱা ওটছ খাই যায় মায়ে কতো বাহিৰত নাখায় আৰু ৰাতি আহি একেবাৰে 8টা বজাত 9টা বজাত ঘৰত ভাত খায় মায়ে ক'ৰ পৰা শক্তি পাইছে বহুতে ভাবে যে কিজানি মাক আমি কিজানি কিবা অমৃত খুৱাইছোঁ নেকি সেয়া অমৃত নহয় ইট ইজ দি এক্টিভ কনচিয়াছনেছ ইট ইজ দি এছপিৰেশ্যন ইট ইজ দি not refusing to grow and progress কাৰণ এই যে তত্ত্বত যিবোৰ মই পঢ়িছোঁ আমি প্ৰেৰণাৰ দ্বাৰা যেতিয়া উদ্বুদ্ধ হ'ম আৰু একেবাৰে শেষত মই এটা কৈ এই যে ৰূপান্তৰৰ যিটো কথা এই যে কনষ্টেণ্ট ৰিবাৰ্থ মই কেৱল শ্ৰী মায়ে কোৱা আপোনালোকক যে এই যে আই হেভ টু গিভ মাই ওল্ড লাইফ ইন অৰ্ডাৰ টু বিকাম হোৱাট আই মাষ্ট বি মই যি হ'বলৈ খুজিছোঁ কেতিয়া হ'বলৈ পাৰিম যি হৈ আছোঁ ডেট হেজ টু বি এবাণ্ডন তাক পৰিত্যক্ত কৰিব লাগিব তাক পৰিত্যাগ কৰিব লাগিব তাক পৰিত্যাগ কৰাৰ অৰ্থ কি
এই যে ৰূপান্তৰৰ অৰ্থটো শ্ৰী মায়ে কৈছে you have to abandon the ambition to become first. আপোনালোক আচৰিত হৈছে প্ৰথম হোৱাৰ উচ্চাকাংক্ষা মই ত্যাগ কৰিব লাগিব কিয় প্ৰথম হোৱাৰ কোনো মিনিং নাই কি মিনিং আছে মোক আপুনি কওক আপুনি অসমৰ ভিতৰত আপুনি কবিতা প্ৰতিযোগিতাত প্ৰথম হ'ল তাৰ পিছত আপুনি ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত গ'ল আপুনি 20 নম্বৰ স্থানো নাপালে তাৰ মানে টু বিকামিং ফাৰ্ষ্ট is a relative concept আপেক্ষিক সত্য it has no absolute meaning ইয়াৰ কোনো নিৰংকুশ অৰ্থ নাই সেইভাবে মায়ে কৈছে abandon your ambition to become first তেলে ambitionক ত্যাগ কৰিব লাগিব all idea ambition is outdated obsolete ambitionৰ পৰিৱৰ্তে এই যে নৱজন্ম কিল কেতিয়া নৱজন্ম হম when I will transform my ambition into will সংকল্প উচ্চাকাংক্ষাক যেতিয়া সংকল্পলৈ ৰূপান্তৰিত কৰিম সংকল্প for what to do the best possible যথা সম্ভৱ মই ভাল ফল দেখুৱাম that should be my goal not to become first কি অৰ্থ আছে এখন জাগাত 5 জন মূৰ্খৰ লগত মই প্ৰতিযোগিতা কৰি প্ৰথম হৈছো মই 30 পাই পেলাইও প্ৰথম পাৰো হ'ব তাৰ কিবা জানো অৰ্থ আছে সফলতাৰ কোনো নিৰংকুশ অৰ্থ নাই আৰু ambition when your ambition is not fulfilled you will be aggrieved আপুনি ক্ৰোধান্বিত হ'ব সেইকাৰণে ambition has to be transformed into will to become first is to be replaced by to do the best possible এটা one set of transformation মই কলো 2 নম্বৰ desire for success সফল হোৱাৰ বাসনা has to be abandoned আপোনালোকে হয়তো যুৱকসকলে ভাবিব কি অদ্ভুত কথা কৈছে পৃথিৱীত সফলতাৰ মন্ত্ৰ দিয়া কিমান লাখ লাখ টকা লোৱা বক্তা আছে কিমান বিশ্ববিদ্যালয়ে নিমন্ত্ৰণ কৰে আৰু ইয়াত মই কৈছো replace your desire for success but replace by what replace your desire for progress transform your desire for success by yearning for progress so desire has to be replaced by yearning মানে কি অসমীয়াত এটা ভাল শব্দ আছে ধাউতি desire হল বাসনা পৰিপূৰ্ণ নহলে তৃপ্ত নহলে বাসনাই আপোনাক হতাশ কৰিব বাসনাই ক্ৰোধান্বিত কৰিব বাসনা আপোনাৰ শত্ৰু কিন্তু ধাউতি আপোনাৰ বন্ধু yearning for progress ৰূপকুঁৱৰে এটা অব্যৱহাৰিক কথা কৈ যোৱা নাই and it is a possibility আৰু তাৰ পিছত কৈছে eagerness for fame has to be replaced by aspiration for perfection so you have to replace fame your eagerness has to be replaced by aspiration eagerness is intoleration eagerness is not aspiration is something higher and purer will eagerness has to be replaced by aspiration and eagerness for fame has to be replaced by perfection should be your goal মই পুনৰ ডিব্ৰু মহাবিদ্যালয়ক ধন্যবাদ জনাইছো কৃতজ্ঞতা জনাইছো আমাৰ দৰে এজন অভাজনক মাতি আনি আমাক এই বক্তৃতা দিবৰ সুযোগ দিয়াৰ বাবে ধন্যবাদ কৃতজ্ঞতা জনাই আৰু আমাৰ বক্তৃতাই যদি ইয়াত উপস্থিত এজনকো যদি ভবাই তুলিব পাৰে তেনেহলে সেয়াই হ'ব আমাৰ সাৰ্থকতা ধন্যবাদ